Hello students. মোৰ মাতটো শুনিছানে? Am I audible? Am I audible or not? Okay. Okay. I'm audible, right? ঠিক আছে দিয়া. Hello my dear class 10 students. Welcome back to Gyan Panda. And তোমালোকে গম পাইছাই যে আমি বৰ্তমান কি কৰি আছো? Heredity and Evolution chapter 2 revision কৰি আছো. Okay, because the chapter to both students are difficult to understand, hoy na hoy. So a chapter to actually difficult no hoy, but as I said in my previous class, je kisuman terms ase bookot junbur direct explanation di thwa nai, he karone olopman chapter 2 bujat problem hoy. Okay, so in order to overcome that problem, in order to solve that problem, he problem to solve koribo karone, look here we are. So ami already amar previous class on heredity bikhoye bujilu, right? Ami আজিও মই কৈ দিছো আগতে যে ক্লাস টু ইংলিশ মিডিয়াম স্টুডেন্টসৰ কাৰণে হয় স্পেশালি, but then assamese medium students তোমালকে জয়েন কৰি থাকিব পাৰা, কোনো কথা নাই, কিন্তু তোমালকে বুজি নাপাব পাৰা। সো তোমালকে এটো নকবা যে ম্যাম বুজি পোৱা নাই, of course তোমালকে বুজি নাপাবা, because এখিনি গুটেখিনি কন্টেন্ট খিনি কি কোড আছে ইংলিশ মিডিয়ামতে আছে, রাইট? সো তোমালকে হেতু কাৰণে টেনশন নলবা, তোমালকৰ অলৰেডি এপত এ লেকচাৰস খিনি ৰিপ্লেস কৰি দিয়া হৈছে, তোমালকক শর্ট কে হয়নে জিষ্ট টু দি দিয়া হৈছে, বাট ইংলিশ মিডিয়ামৰ কাৰণে দিয়া হোৱা নাই, সেই কাৰণে লাইভ আনিছো, ঠিক আছে? সো আজি মই chatting নাসাও, আজি মই chat box to more off কৰিয়ে থৈছো, মই নাসাও আজি কোন কোন আহিছা কোন কোন নাই, we won't interact আজি মানে interaction কৰিম, of course interaction কৰিম, এনেকুৱা নহয় যে interaction নকৰো, but then তোমালোকৰ নামবোৰ মই আজি নলও, time waste নকৰো, বেয়া নাপাবা, ঠিক আছে? So in our previous class, আমাৰ previous classত আমি heredity ৰ বিষয়ে বুজিলো যে heredity কি হয়, right? So আমি মানে children বোৰে যে characters বোৰ পাও, inherited characters বোৰ বা inherited traits বোৰ আমি আমাৰ parents ৰ পৰা পাও, হয় না? So হেতুকে হে transmission process টুকে heredity বুলি কোৱা হয়, আমি বুজিলো তাৰ বিষয়ে, হয় না নহয়? আৰু আমি কিছুমান ৰিপ্ৰডাকচনৰ লগত কিছুমান ৰিলেটেড মানে ৰিপ্ৰডাকচনৰ কিছুমান টপিক যোনবোৰ এই চ্যাপ্টাৰটো বুজিবৰ কাৰণে দৰকাৰ হয়, I have already explained, মই মোৰ আগৰ লাইভটোত অলৰেডি এক্সপ্লেইন কৰিছো, যোনে যোনে এতিয়াও হে লাইভটো চোৱা নাই, তোমালোকে যদি কিবা বুজি নোপোৱা টাৰ্মছ তেতিয়াহলে ফাৰ্স্ট যোনটো লাইভ হয় হেৰিডিটি এণ্ড ইভলিউশন পাৰ্ট 1 যোনটো হয়, আজি হৈছে পাৰ্ট 2, সো এই পাৰ্ট 1 টো তোমালোকে চাই লওক। Here, okay, এতিয়া heredity আমি বুজিলো, but এটা confusion থাকি গল আমাৰ মনত যে আমি এটো কথা গম পালো যে reproductionত parents or body DNA copy হয় বা DNA replication হয়, আৰু হে DNA childrenৰ body লৈ আহে, মানে child বা offspring বা progeny body লৈ আহে, ঠিক আছে? Now, এতিয়া sexual reproductionত দুজন parents involved থাকে, right? Sexual reproduction or father and mother দুজন parents involved থাকে, that means দুজনৰ বডিতে DNA replication হয়, মানে DNA copy হয়, আৰু দুজনৰে DNA আমাৰ বডিলৈ আহে, মানে progeny বা যোনটো আমি offspring বুলি কওঁ, offspringৰ বডিলৈ আহে, বুজিলো? দিয়া প্ৰবলেমটো ক'ত হল জানানে? প্ৰবলেমটো হল যদি এটা ক্যাৰেক্টাৰৰ কাৰণে ফাদাৰ আৰু মাদাৰৰ ট্ৰেট গিটা বেলেগ বেলেগ হয়, তেতিয়া হলে এটা বাচ্চাই কোনটো ট্ৰেট ৰিসিভ কৰিব বা কোনটো ট্ৰেট এক্সপ্ৰেছ কৰিব, বুজি পাইছে নে কথাটো? আমি এটো গম পালো যে আমাৰ ক্যাৰেক্টাৰস বোৰ পেৰেন্টছৰ পৰা আহিছে, মাৰ পৰা আহিছে, দেউতাৰ পৰা আহিছে, বুজিলো? কিন্তু যদি এটা পাৰ্টিকুলাৰ ক্যাৰেক্টাৰৰ কাৰণে মা আৰু দেউতাৰ ফাদাৰ আৰু মাদাৰৰ যদি ট্ৰেট গিটা বেলেগ বেলেগ হয়, ফৰ এক্সাম্পল সোৱা ইয়াতে মই দেখাইছো এটা এক্সাম্পল যে যদি ধৰি লোৱা আই, সোৱা we know that eye color is a character, right? আৰু eye colorৰ বেলেগ বেলেগ ট্ৰেট থাকিব পাৰে, ক্লিয়াৰ? এতিয়া মাৰ যদি কাৰোবাৰ মাদাৰৰ চকুটো ব্ল্যাক হয়, ঠিক আছে, আৰু যদি সেই বাচ্চাটোৰ ফাদাৰৰ চকুটো ব্লু হয়, তেতিয়া হলে বাচ্চাটোৰ চকুৰ কালাৰটো কি হ'ব, হেতু এটা কনফিউজন লাগিল,
হয়নে যদি এটা ক্যাৰেক্টাৰৰ কাৰণে মাদাৰ আৰু ফাদাৰৰ অপোজিং ট্ৰেটস থাকে বেলেগ বেলেগ ট্ৰেটস থাকে ডিফাৰেন্ট ট্ৰেটস থাকে তেতিয়া হলে বাচ্চাটোৱে কি ৰিসিভ কৰিব trait express কৰিব হয়নে so on what logic characters are transferred এটো খেলি মেলি লাগিল নে আমিটো এনেকুৱা কেতিয়াও দেখা নাই ন যে আমাৰ পেৰেন্টছৰ এটা ক্যাৰেক্টাৰৰ কাৰণে যদি অপোজিট ট্ৰেটস আছে আমি দুইটাই এক্সপ্ৰেছ কৰিছো এটোটো নহয় হয় কাৰোবাৰ এনেকুৱা দেখিছা নেকি এটা চকু কলা এটা চকু নীলা হেতুটো নহয় সো যদি চকুটো কলা হয় দুটা চকুৱে কলা হ'ব যদি নীলা হয় দুটা চকুৱে নীলা হ'ব isn't it so on what logic characters to কি লজিকত ট্ৰান্সফাৰ হয় সো এটো এটা কনফিউজন ক্ৰিয়েট কৰিবলগীয়া কথা আৰু এই কনফিউজনটো দূৰ কৰিছিল এজন মানুহে যাৰ নাম তোমালকে জানা ইতিমধ্যে তোমালকে পঢ়িছা you have already learned about him he is none other than Gregor Mendel এটো যে কনফিউজন হৈ আছে যে পেৰেন্টছৰ যদি এটা ক্যাৰেক্টাৰৰ অপোজিং বা ডিফাৰেন্ট ট্ৰেটস থাকে তেতিয়া হলে চাইল্ডে কি ৰিসিভ কৰিব চাইল্ডে কি এক্সপ্ৰেছ কৰিব সেই কনফিউজনটো ক্লিয়াৰ কৰিছিল এজন মানুহে যাৰ নাম হৈছে Gregor Mendel আৰু for that reason তেওঁ father of genetics বুলি কোৱা হয় clear so father of genetics বুলি কোৱা হয় Gregor Mendel আৰু কিয় কোৱা হয় because inheritance or heredity লগত যোনবোৰ experiments তেওঁ কৰিছিলে তেওঁ heredity মানে heredityৰ বিষয়ে experiments কিছুমান কৰিছিলে and not one or two series of experiments কৰিছিলে সেই কাৰণে তেওঁ father of genetics বুলি কোৱা clear okay now see here Gregor Mendel conducted experimental test on pea plants to understand how genetic traits are passed from one generation to the next মানে Gregor Mendel কি কৰিছিলে he conducted experimental test দেখিছানে কিছুমান কৰিছিলে ঠিক আছে কিহৰ ওপৰত এক্সপেৰিমেন্ট কৰিছিলে on pea plants কিহৰ ওপৰত কৰিছিলে on pea plants water তোমালকে চিনি পোৱা আৰু হে pea planter scientific name টো তোমালকে হয়তো শুনিছা it's Pisum sativum হয়নে it's Pisum sativum so এই pea plants ৰ ওপৰতে তেওঁ কি কৰিছিলে এক্সপেৰিমেন্ট কৰিছিলে কিহৰ এক্সপেৰিমেন্ট কৰিছিলে যে জেনেটিক ট্ৰেটস বোৰ এটা জেনাৰেশনৰ পৰা যে নেক্সট জেনাৰেশনলৈ পাস অন হয় how is it pass on how is it transferred বুজি পাইছা so during Mendel's time genes had not yet been discovered so he referred to them as factors now এটা ইন্টারেস্টিং কথা এটো যে যেতিয়া মেন্ডেলে এই এক্সপেৰিমেন্টস বোৰ কৰিছিলে on heredity তেতিয়া gene নামৰ যে কিবা বস্তু exist কৰে সেই gene টো কি হয় discovery হোৱা নাছিলে বুজি পাইছা তেওঁ জানে কিবা এটা বস্তু আছে কিন্তু হেতু যে gene বুলি কোৱা হয় it was not yet discovered so সেই কাৰণে তোমালকে এতিয়াটো গম পাইছা যে characters বোৰে যে আমাৰ control কৰে কোনে control কৰে actually genes এ control কৰে হয়নে now we know but at that time Mendel did not know that ঠিক আছে মেন্ডেলে এটো জানে যে কিবা এটা বস্তুৱে character টো control কৰিছে but he doesn't know that that is gene কাৰণ হে টাইমত gene নামৰ কিবা আছে বুলি ডিস্কভাৰি হোৱা নাছিলে clear so for that reason মেন্ডেলে হে gene টো কি বুলি কৈছিলে he referred the genes as factors বুজি পাইছা সো মেন্ডেলে কি বুলি নাম দি দিছিলে হেতু ফ্যাক্টৰস বুলি নাম দি দিছিলে ঠিক আছে ওকে এতিয়া কথা হল যে মেন্ডেলে পি প্লান্টছৰ ওপৰত এক্সপেৰিমেন্ট কিয় কৰিলে মানুহৰ ওপৰত এক্সপেৰিমেন্ট কিয় নকৰিলে হয় না নহয় এটো কথা সো আমি পঢ়ি আছো ইনহেৰিটেন্স বা হেৰিডিটিৰ বিষয়ে আৰু আমি মোস্টলি we are interested in learning about human beings আমি human beings ৰ ওপৰত interested we are not interested about pea plants isn't it you know Mendel why did he choose pea plants for his experiments কথাটো বুজি পাইছে না কিয় চুজ কৰিছিলে there are certain reasons reason number 1 so reason নিটা কি হয় সোয়া pea plants show distinct contrasting traits like tall dwarf round wrinkle seeds yellow green seeds etc so pea plants এ কিছুমান distinct contrasting traits show কৰিছিলে বুজি পাইছা কি কৰিছিলে distinct contrasting traits pea plants e show kore there are 7 different contrasting traits 7 pairs of contrasting traits in pea plants ঠিক আছে বহুত কেটা আছে দেখিছানে 7 pairs মানে বহুত কিনি আছে কেৱল এটা নহয় মানে হয়নে so he had a lot of chance to study হয় না নহয় আৰু হে traits for কেনেকুৱা হয় contrasting traits মানে গম পাইছা নে contrast মানে opposite traits for example if a character is height suppose height of the plant তেতিয়া হলে তাৰ contrasting traits কিটা কি হ'ব tall
and short বা dwarf. So those are contrasting. Contrasting মানে opposite traits. ঠিক আছে? So contrasting traits of tall আৰু dwarf তেওঁ দেখিবলৈ পাইছিলে তেওঁ যেতিয়া pea plants or seeds বোৰ চাইছিলে when he observed seeds of pea plants he observed he saw that the seeds were some of the seeds were round some were wrinkled মানে pea plants or যোনবোৰ seeds হয় মটৰ যোনবোৰ মাহ হয় সেই মাহবোৰ মটৰ মাহবোৰ কি হয় দুটা ধৰণৰ seed থাকে কিছুমান round থাকে পুৰা round থাকে আৰু কিছুমান থাকে অলপমান wrinkled মানে বুজি পাইছা অলপ কুচকুৱা ঠিক আছে একদম round shape নহয় অলপমান এনেকুৱা ফুতুৰা পৰা মানে wrinkle মানে গম পাইছা না বুঢ়া আমি যে কওঁ বুঢ়া মানুহৰ wrinkles পৰিছে বুলি হয় এটা মানে ছাল কুচ খাই যায় হয় না সো wrinkle seed মেন্ডেলে দেখিব পাইছিলে আৰু লগতে তেওঁ এটো দেখিছিলে যদি চোৱা seedৰ shape টো যদি চাই তেতিয়া হলে দুটা contrasting traits তেওঁ দেখিলে এটা round এটা wrinkle seedৰ color টো যদি চাই হেতুৰ আগো কি আছিলে contrasting traits আছিলে seed color yellow হ'ব পাৰে আৰু green হ'ব পাৰে বুজি পা সো মেন্ডেলে এটো দেখিলে যে pea plants ত বহুত কিটা contrasting traits আছিলে সো ষ্টাডি কৰিবৰ কাৰণে ভাল হল বহুত কিটা contrasting traits ৰ ওপৰত ষ্টাডি কৰিব পাৰিলে হয় so this is one reason second reason টো হৈছে যে the lifespan of pea plants is significantly shorter compared to humans হয় নে so ইয়াতে আমি কি পঢ়ি আছো heredity transmission of characters from one generation to the next generation হয় না নহয় so যদি মেন্ডেলে মানুহৰ ওপৰত ষ্টাডি কৰে তেতিয়া হলে মেন্ডেলে কেটা জেনাৰেশন ষ্টাডি কৰিব পাৰিব এটা ফ্যামিলিৰ যদি গ্ৰ্যান্ড পেৰেন্টস ষ্টাডি কৰে হে গ্ৰ্যান্ড পেৰেন্টস বাচ্চা তাৰ মানে ফাদাৰ মাদাৰ ষ্টাডি কৰিব পাৰিব তেওঁলোকৰ বাচ্চা তাৰ মানে গ্ৰ্যান্ড জুনবোৰ সন বা ডটাৰ হ'ব তেওঁলোকক ষ্টাডি কৰিব পাৰিব সো মেন্ডেলে হিউম্যানছৰ ওপৰত যদি এক্সপেৰিমেন্ট কৰে he could hardly study only 3 generations হয় নহয় because 3 generationৰ পিছতো মেন্ডেলে মৰি যাব because Mendel is also human হয় না নহয় সো মেন্ডেলে হেতু কাৰণে এনেকুৱা এটা অৰ্গানিজম বিচাৰি আছিল হেৰিডিটি study কৰিবৰ কাৰণে যাৰ লাইফ স্পেন টো কি হয় ছুটি হয় and pea plants have shorter lifespan মানে গম পাইছা নাই খুব সোনকালে গ্ৰো হয় খুব সোনকালে গজে it's easy to grow ঠিক আছে আৰু সোনকালে কি হয় ৰিপ্ৰডিউস কৰিব পাৰি আৰু সোনকালে অফস্প্ৰিং প্ৰডিউস হয় ঠিক আছে বুজি পাইছা but in case of humans হেনেকুৱা নহয় right so he has to wait হয় না নহয় so হেতু এটা reason হয় again there is one more reason one very significant reason is that pea flowers are bisexual ঠিক আছে pea flowers বোৰ কি হয় bisexual flowers হয় bisexual কি হয় মই অলৰেডি কৈছো but still মই কৈ দিও যিবোৰ flowers ত male reproductive part আৰু female reproductive part দুয়োটা থাকে bi means two যদি দুটা ধৰণৰ reproductive part এটা flower ত আছে that flower is bisexual যেনে pea plants হয় mustard হয় mango plant okay so these are bisexual flowers plants having bisexual flowers so pea plants tour যোনটো flower হয় হেতু bisexual flower হয় so bisexual flower naturally self pollination to হয় না because দুটা reproductive part আছে so self pollination is natural in bisexual flowers in addition to that তাৰ উপৰিও cross pollination could be is artificially done হয় না so self pollination হয় naturally হয় bisexual flowers বোৰত so self pollination উপৰিও মেন্ডেলে যেতিয়া ইচ্ছা তেতিয়া কি কৰিছিলে artificially কৰিছিলে বুজি পাইছা so these are certain important reasons why Mendel chose pea plants for his experiments কেতিয়াবা question আহে যদি আহে তেতিয়া হলে এটা লিখিব পাৰিবা ইয়াৰ উপৰিও আৰু কিছুমান reasons আছে যেনে easy to grow হয় না নহয় তাৰ পিছত বহুতখিনি reasons থাকিব পাৰে flowers বোৰ ডাঙৰ হয় না so তেনেকুৱা reasons আছে so এইটা তিনটা reason ইয়াতে মই দি দিছো okay now এতিয়া মেন্ডেলে কেনেকৈ কৰিছিলে এক্সপেৰিমেন্টটো তাৰ বিষয়ে পঢ়ি মেন্ডেলে হেৰিডিটিৰ ওপৰত দুটা ধৰণৰ এক্সপেৰিমেন্ট কৰিছিলে এটা যোনটোক আমি মনোহাইব্ৰিড ক্ৰস বুলি কওঁ আৰু এটা যোনটোক আমি ডাইহাইব্ৰিড ক্ৰস বুলি কওঁ ঠিক আছে এই দুটা এক্সপেৰিমেন্ট বহুত ইম্পৰ্টেন্ট হয় তোমালোকে বুজিব লাগিব কাৰণ ইয়াৰ লগত এটো ডাইৰেক্ট কোৱেশ্চন নাহিলো ইয়াৰ লগত ৰিলেটেড কিছুমান কোৱেশ্চনছ সুধিব পাৰে আমি পি প্লান্টছৰ বিষয়ে পঢ়িম বিকজ মেন্ডেলৰ এক্সপেৰিমেন্টছ ফৰ পি প্লান্টছত কৰিছিলে কিন্তু ইয়াৰ লগত ৰিলেটেড এই থিওৰিটোৰ লগত ৰিলেটেড আমাক হিউম্যানছৰ ক্ষেত্ৰতো আমাক কিছুমান questions আহিব পাৰে exam ঠিক আছে বা বেলেগ কিবা প্লান্টছৰ ওপৰতো এনেকুৱা questions আহিব পাৰে ঠিক আছে so you need to understand the concept যদি বুজি পোৱা তেতিয়া হলে যি organism নহওক কিয় তোমালোকে answer লিখিব পাৰিবা
Clear? So first আমি পঢ়িম about monohybrid cross experiment. Mendelৰ monohybrid cross experiment কি হয় মন কৰিবা চোৱা মেন্ডেলে কি কৰিলে তেও কিছুমান এনেকুৱা এক্সপেৰিমেন্ট কৰিলে যিবোৰ এক্সপেৰিমেন্টত মেন্ডেলে only observed বা studied one pair of contrasting trait ঠিক আছে যোনবোৰ এক্সপেৰিমেন্টত মেন্ডেলে only one pair of contrasting traits study কৰিছিলে সেইবোৰ ৰকে কি বুলি কোৱা হয় monohybrid cross experiment বুলি কোৱা হয় ঠিক আছে ক্ৰস এক্সপেৰিমেন্ট বুলি কিয় কোৱা হয় জানানে বিকজ ইয়াতে বেলেগ বেলেগ প্লান্টস লৈছে মেন্ডেলে ঠিক আছে কন্ট্ৰাস্টিং ট্ৰেটস থকা প্লান্টস লৈছে এই কাৰণে ক্ৰস এক্সপেৰিমেন্ট আৰু মনোহাইব্ৰিড কিহৰ কাৰণে বিকজ এই এক্সপেৰিমেন্টত মেন্ডেলে অকল যদিও পি প্লান্টছত several contrasting traits আছে several pairs of contrasting traits আছে মই কৈছো যে there are 7 pairs of contrasting traits কিন্তু যোনবোৰ এক্সপেৰিমেন্টত মেন্ডেলে অকল এটা contrasting one pair of contrasting trait or upward focus কৰি experiments বোৰ কৰিছিলে সেইটো এক্সপেৰিমেন্টকে মেন্ডেলৰ monohybrid cross experiment বুলি কোৱা হয় clear mono মানে কি one pair of contrasting trait ঠিক আছে চোৱা It is an experiment in which the inheritance of one pair of contrasting characteristics between two individuals of the same species is studied. So, monohybrid cross experiment ki hoy, the experiment jot inheritance of one pair of contrasting character. Inheritance mane gom paisa ne? So, heredity mane hoise transfer of characters from parents to offspring. Hoy ne? Transfer what do ami ki buli ko? Heredity buli ko. Aru child to ba offspring is হেতু ৰিসিভ কৰিছে হয়নে সো হেতুক আমি কি বুলি কওঁ ইনহেৰিটেন্স তোমালকে গম পাইছা ইনহেৰিট কৰা মানে কি লাভ কৰা ঠিক আছে সো ইনহেৰিটেন্স অফ ওয়ান পেয়াৰ অফ কন্ট্ৰাস্টিং ক্যাৰেক্টাৰিষ্টিক্স বিটুইন two individuals মানে কৈছোৱে ক্ৰস এক্সপেৰিমেন্ট হয় দুটা বেলেগ বেলেগ ইন্ডিভিজুয়াল লোৱা হৈছে of the same species মানে এনেকুৱা নহয় যে এটা পি প্লান্ট আৰু এটা এপল প্লান্টৰ লগত এক্সপেৰিমেন্ট কৰিছে নহয় ক্ৰস যে কৰিছে ক্ৰস নে গম পাইছা নাই ক্ৰস মানে ৰিপ্ৰডিউস কৰিছে দুটাৰ মাজত ঠিক আছে সো এই ৰিপ্ৰডিউস কৰা দুটা প্লান্টে পি প্লান্ট হয় মানে সেম স্পিচিজ হয় কিন্তু হে প্লান্ট কেটাৰ এটা ক্যাৰেক্টাৰৰ কাৰণে অপোজিং ট্ৰেটস আছে বুজি পাছা যদি হে ক্যাৰেক্টাৰটো হাইট লোৱা হয় ইফ দ্য ক্যাৰেক্টাৰ কনসিডাৰ্ড এজ হাইট অফ পি প্লান্ট যদি লোৱা হয় তেতিয়া হলে যদি এটো হাইট নামৰ character tour transmission to jodi Mendele observe koribo bicharise tetia hole only one character one contrasting trait buli koa hoise one pair of contrasting characteristics buli koa hoise ekane koisu moi so height lole beleg ko pare there are several mo already koisu so height lole height to jodi characteristic to child ne keneke paise hetu jodi study koribo bicharise tetia hole Mendele eneko dujupa pea plant loise jot ejupa ukho means tall pea plant hoy aru anjupa ki hoy dwarf ba short pea plant hoy thik ase so duta dekhisane opposing characteristics hoy ne to etu character hoy aru ei character er karone duta dekhisane traits hoy beleg opposite hoy duta opposite trait thoka ki loise plants loise ঠিক আছে সো এটোৱে হৈছে Mendel's monohybrid cross experiment ইমানখিনি যদি তোমালকে লিখিব নোৱাৰা এনেকে লিখিলেও হ'ব the experiment in which Mendel studied inheritance of one pair of contrasting characteristics eneke likhilo hobo one pair of contrasting characteristics mane pea plants or bahut kita characteristic ase kintu baki ki hoise eku dorkar nai okol eta characteristic oke focus korise বুজি পাইছা যদি হাইট টু ফোকাস কৰিছে সো হাইট টু স্টাডি কৰিছে যে প্যাৰেন্টত কি আছিল ফাৰ্স্ট জেনাৰেশন অফস্প্ৰিংত কি আছে সেকেন্ড জেনাৰেশন অফস্প্ৰিংত কি আছে কিন্তু হাইটৰ লগতে বাকি ক্যাৰেক্টাৰস কিটাও তো প্লান্টস এক্সপ্ৰেস কৰিব হয় না নহয় যেনেকে সিড কালাৰ যেনে সিড শেপ হয় না কিন্তু হেবোৰ কেলেগে গুটেবোৰ একেলগে স্টাডি কৰা নাছিল যদি এটাই অকল চাইছে ঠিক আছে সো তেনেকুৱা এক্সপেৰিমেন্টস বুৰক আমি মেন্ডেলৰ monohybrid cross experiment বুলি কওঁ আৰু যোনটো ফেমাস বা যোনটো কমন monohybrid cross experiment যোনটো আমি পঢ়িব লাগে because আমাৰ বুকত হেতু এক্সাম্পল দিয়া থাকে that is হে ক্যাৰেক্টাৰটো হৈছে height of the plant to height of the plant to consider কৰি মেন্ডেলে monohybrid cross experiment টো কেনেকে কৰিছিল let's find out okay so এতিয়া চোৱা
মেন্ডেলে এই monohybrid cross experiment to কৰিবৰ কাৰণে height of the plant character to ললে ঠিক আছে সো তেও কি কৰিব বিচাৰিছে বাচ্চালে কেনেকে যাব হেতু চাব ন সো হে কাৰণে দুজোপা এনেকুৱা প্লান্ট ললে যত হাইটৰ opposite traits থাকে তাৰ মানে এজোপা tall plant ললে tall pea plant আৰু এজোপা কি ললে dwarf pea plant ললে ঠিক আছে এটা ইয়াতে এটা important কথা মই তোমালোকক কৈ দিও যে ইয়াতে মেন্ডেলৰ monohybrid cross experiment or dihybrid cross experiment always remember students Mendel jonkita plant লয় ন parental generation he always took pure plant ঠিক আছে pure plant বা pure breeding plant এটা pure breeding plant মানে কি হয় জানানে suppose pure tall ঠিক আছে তো pure tall plants are those plants pure tall plants হৈছে হেবোৰ plants যোনবোৰক যদি আমি self pollination কৰাও তেতিয়া হলে generation after generation only tall plants এ produce কৰিব বুজি পাইছা যোনবোৰ tall plants মাজত যদি আমি self pollination মানে গম পাইছে আৰু যেহেতুকে pea plants কি হয় bisexual হয় because bisexual হয় by nature so self pollination is natural so self pollination যদি এজোপা tall plants আমি কৰাইছো হৈছে তাৰ ফলত as a result of that যদি only tall se produce hoise one generation two generation three generation four generation successive generation tetia ami kom je he tall plant to ki hoy pure tall plant hoy ki hoy pure tall plant thik ase so on the other hand jodi ami pure dwarf plant boli ko so pure dwarf plant is that plant joto jodi ami self pollination koribo diu self pollination hobo diu tetia generation after generation okol dwarf plant mane short plant e produce koribo ঠিক আছে এটা tall plant যদি self pollination কৰিলে tall plants এ অকল দিয়ে all offsprings all generation হেতুক আমি কি বুলি কও হেতুক আমি pure tall plant বুলি কও pure dwarf কি হয় যোনটো dwarf plant আমি যদি self pollination হ'ব দিও তাৰ result তো যদি অকল dwarf সে produce কৰে হেবোৰক আমি pure dwarf plants বুলি কও ঠিক আছে আৰু মেন্ডেলৰ এক্সপেৰিমেন্টত এটো কথা মনত ৰাখিবা ষ্টুডেন্টস যে মেন্ডেল অলৱেজ টু pure breeding plants হয়নে parental generation তেও কি কৰিছিলে monohybrid আৰু dihybrid in both the experiments তেও লৈছিলে pure tall plant আৰু pure dwarf plant ঠিক আছে বুজি পাইছা মানে pure plants লৈছিলে ওকে এটা মেন্ডেলে কি কৰিলে pure tall plant ললে pure dwarf plant ললে আৰু হিয়তৰ মাজত কি কৰিলে cross pollination কৰিলে cross pollination কিয় কৰিলে students because এটো তা বেলেগ plant হয় বেলেগ plant হলে কি হ'ব যদি হিয়তৰ মাজত reproduce কৰিব লাগে তেতিয়া হলে বেলেগ flower মাজত pollination হ'ব লাগিব আৰু বেলেগ flower মাজত pollination হলে আমি তাক কি বুলি কও cross pollination বুলি কও ঠিক আছে এতিয়া after that এটো হৈছে parental generation তাৰ পিছত মেন্ডেলে কি দেখিলে ইহঁতৰ মাজত যেতিয়া pollination কৰিলে তাৰ পিছত কি হ'ব reproduction হ'ব নতুন plants ওলাব হয় না নহয় so all the plants that were produced এখিনিৰ crossing কৰাৰ পিছত all the plants that were produced Mendele dekhile je all plants were tall plants all are tall plants বুজি পালানে যেতিয়া pure tall plant or logot pure dwarf plant cross korile Mendele cross pollination korile pollination pisot fertilization or pisot tumalke janai হয় না নহয় তো মানে seeds produce হ'ব হয় না নহয় after fertilization তাৰ পিছত কি হ'ব তাৰ পিছত গৈ পেনে নতুন plants এই seedৰ পৰাই নতুন plants হ'ব so এই plants যোনবোৰ a2 cross কৰাৰ পাছত মেন্ডেলে পালে all the plants were tall plants ঠিক আছে আৰু এখিনি কি হয় এখিনি হৈছে parental generation these are offspring a parent or offspring হয় generation offspring so Mendele hekhini ki buli koisile first filial generation ঠিক আছে বা f1 generation মনত ৰাখিবা first filial generation or f1 generation so f1 generation মানে গম পাবা this is what this is first generation of offspring এখিনি parent হয় এটা parent হয় এটা offspring হয় এই parentor আৰু first generation হয় first offspring এটা হয় so first generation offspring or first filial generation মনত ৰাখিবা Here, okay. Now, the tall plants that Mendel got in the F1 generation on Mendele, tall plants pale, he tall plants or major Mendele kori dile self-pollination. ঠিক আছে তার মানে এতিয়া মেন্ডেলে নেক্সট স্টেপত ফার্স্ট স্টেপত তেও এনেকুৱা দুটা ডিফারেন্ট প্লান্ট ললে তাৰ পিছত নতুন প্লান্টস ওলালে ঠিক আছে অল প্লান্টস were tall তাৰ পিছত এই টল প্লান্টস যোনটো এটো টল প্লান্ট নহয় দে এটো টল
plant যোনটো মেন্ডেলে F1 জেনাৰেশনত পালে হে F1 জেনাৰেশনত পোৱা tall plants ৰ মাজত কৰি দিলে কি self pollination মানে গম পাইছা এজোপা প্লান্টৰে একেটা ফ্লাৱাৰতে কি কৰি দিলে pollination কৰালে বুজি পাইছা নে এটো ফ্লাৱাৰ হলে এটো ফ্লাৱাৰ কৰিছে যদি এটো ফ্লাৱাৰতে কৰিছে এটো ফ্লাৱাৰ কৰিলে এটো ফ্লাৱাৰতে কৰিছে বুজি পাইছা সো self pollination কৰিলে so let's see now so first ideal generation or plants or মাজত তেও কি কৰি দিলে self pollination কৰি দিলে now the question arises যে ma'am যদি self pollination কৰিলে তেতিয়া হলে আপুনি দুটা tall plant ইয়াতে কিয় দেখাইছে হয়নে মেমে কিয় দেখাইছে দুটা tall plant এটো self pollination হয় self pollination মানে একেটা প্লান্টতে হ'ব লাগিছিল হয়নে সো বাচ্চা ইয়াতে হৈ আছে sexual reproduction বুজি পাইছা নে try to understand this is sexual reproduction okay so sexual reproduction ত কি লাগে দুজন parents involved থাকে yes or no দুজন parents involved থাকে so in case of plants হে দুজন parents same plant তো হ'ব পাৰে but the reproductive parts are different no হয় না নহয় তার মানে sexual reproduction you all know that gametes involved হয় special reproductive cell হয় না reproductive cell is one special cell sexual reproduction involved হয় যোনবোৰক আমি gametes বুলি কওঁ আৰু gametes দুটা ধৰণৰ থাকে এটা হৈছে female gamete যোনটো female reproductive part form হয় আৰু এটা হৈছে male gamete যোনটো male reproductive part form হয় isn't it so গটিকে ইয়াতে যদিও মই দুটা প্ল্যান দেখাইছো actually এই প্ল্যান দুটাৰ reproductive part টোৰ কথাহে বুজোৱা হৈছে ইয়াতে ঠিক আছে so এটো তোমালকে কনফিউজন না ৰাখিবা যে দুটা প্ল্যান কিয় আহিলে ম্যাম এটো self pollination of দুটা it's not possible it is possible because ইয়াতে মই actually প্ল্যান টু mean কৰা নাই ইয়াতে mean কৰিছো কি ইয়াতে mean কৰিছো প্ল্যান টোৰ reproductive part ধৰি লোৱা এই প্ল্যান টোৰ মানে male reproductive part ৰ কাৰণে এই প্ল্যান টো দেখাইছো আৰু female reproductive part ৰ কাৰণে একেটা প্ল্যান্টে দেখাইছো আৰু এবাৰ দেখাইছো ঠিক আছে because দুটা reproductive part involve হয় in sexual reproduction plant এটাই হয় flower এটাই হয় but reproductive part তো বেলেগ হ'ব ন because দুটা পাৰ্টতে বেলেগ gamete form কৰিব yes or no so হেতুহে দেখুৱা হৈছে ইয়াতে clear now self pollination কৰাৰ পিছত তেতিয়া কি হ'ব আৰু কিছুমান plants ওলাব হয়নে আৰু কিছুমান plants ওলাব so হে plants কি ধৰণে পালে মেন্ডেলে সোৱা he observed that out of 4 plants a self pollination F1 generation of plants self pollination কৰাৰ পিছত the plants that Mendel received or Mendel saw Mendel got he observed that out of 4 plants mon koriba out of 4 plants 3 plants were tall 1 plant was dwarf ঠিক আছে বুজি পালা তাৰ মানে এই dwarf character টো এই যোনটো trait হয় এটো first generation আছিল জানো নাছিলে হয় এই trait টো আমি first Mendel first generation দেখিছিলে জানো নাই all were tall plants মানে কিন্তু parental generation আছিল yes কিন্তু এই parental generation থকা এটা trait Mendel কি দেখিলে যে first generation express one আছিলে but second generation কিন্তু express হল যদিও ইয়াৰ percentage টো ইটো characteristic or percentage কে কম হয় but expressed to হৈছে yes or no so Mendele ভাবিলে যে এটো কি কথা হল হয় ইয়াৰ পৰা Mendele কি বুজি পালে এতিয়া তো Mendele বুজিলে যে এই characteristic টো যদি ইয়াত express হৈছে so express বাচ্চাটা এটা characteristic কেতিয়া express হয় যেতিয়া parents ত সেই characteristic টো থাকে yes or no তাৰ মানে এই characteristic টো যদি F2 generation express হৈছে তাৰ মানে F2 generation কাৰণে parent কোন আছিল F1 generation or tall plants তাৰ মানে এই characteristic টো F1 generation or tall plants ত present আছিল কিন্তু express নহলে বুজি পাইছা নে কথাটো এখিনি বাচ্চা হয় এখিনি F1 F2 জেনাৰেশনৰ কাৰণে এখিনি হৈছে ইহতৰ parents yes or no so এ বাচ্চাটোৱে যদি dwarf characteristic টো receive কৰিছে express কৰিছে তাৰ মানে কেনেকে receive কৰিব because এটো এটা inherited trait হয় right so inherited trait এটা বাচ্চাই কেতিয়া receive কৰে parents ৰ পৰা receive কৰে of course so parents ৰ তাৰ মানে হেতু characteristic আছিলে yes so F1 generation or যোনবোৰ plants asile hebur jodiu tall asile but a dwarf characteristic ko kahi na kahi wahan pe tha mane bujhi paisa ne it was hidden but it was present bujhi pala all right so ya hogol Mendel or monohybrid cross experiment aru ekini hogol about phenotype phenotype koisu ki hoy phenotype hoise juntu eta characteristic or physical appearance to mane Mendel dekhise je tall plant loise short plant loise cross কৰাইছে
ক্ৰছ পলিনেশন কৰাইছে প্লান্টস দেখিছে উখ হৈছে ওকে মেন্ডেল নোটেড যে ওকে টল প্লান্টস তাৰপিছত সেলফ পলিনেশন কৰালে তিনটা টল প্লান্ট উখ হল এটা ডোয়ার্ফ প্লান্ট এটা সাপৰ হয় ওকে এটো কেনেকে ডোয়ার্ফ বিকজ এটো সাপৰ হয় সো ডোয়ার্ফ প্লান্ট ওকে কিন্তু ইউ অল নো নাও যে প্ৰত্যেকটো ক্যাৰেক্টাৰিষ্টিকৰ কাৰণে জিনস আর রেসপন্সিবল ইয়েস অর নো তাৰ মানে জিনস থাকিব হয় না এটা টল হৈছে টল কিহৰ কাৰণে হৈছে বিকজ ইয়াতে এটা জিন আছে যোনে এই টলনেস টু কন্ট্ৰোল কৰি আছে ইয়েস অর নো সো মেন্ডেলে এই ফিনোটাইপৰ লগতে জিনোটাইপটো ষ্টাডি কৰিলে কি কৰিলে জিনোটাইপটো ষ্টাডি কৰিলে যে জেনেটিক কম্বিনেশনটো কেনেকুৱা হ'ব পাৰে বুঝিপাছা ফিনোটাইপ টু মেন্ডেলে দেখিলে টল প্লান্ট শর্ট প্লান্ট ওকে আন্ডারস্টুড কিন্তু ইহতৰ ফিনোটাইপ সরি ইহতৰ জিনোটাইপ মানে জেনেটিক কম্পোজিশন টু কেনেকুৱা হয় হেতুও মেটাৰ কৰিলে আৰু হেতুও ষ্টাডি কৰিলে বিকজ বাই নাও যদিও জিন যোনটো ওয়ার্ড আছিল হেতু ডিসকভাৰ হোৱা নাছিল কিন্তু মেন্ডেলে এটো গম পাইছে এতিয়ালৈকে এটো বুজি পাইছে যে কিবা আছে হে অৰ্গানিজম বডি যোনে এই বস্তুখিনি কন্ট্ৰোল কৰি আছে আৰু তেওঁ হেতু নাম কি দিছিলে ফ্যাক্টৰ দিছিলে ৰাইট ওকে এতিয়া আমি অকনমান জিনোটাইপৰ বিষয়ে ষ্টাডি কৰো মেন্ডেলৰ মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টৰে জিনোটাইপ আমি ষ্টাডি কৰিম ঠিক আছে ফিনোটাইপটো বুজিল জিনোটাইপ আমি এটা ষ্টাডি কৰিম চোৱা So Mendele parental generation of কি লৈছিলে বাচ্চা tall plant লৈছিলে pure short okay now আমি এটা plant of pure আমি এটা pure characteristic বুলি তেতিয়া কও মনত ৰাখিবা in terms of genotype মন কৰিবা in terms of genotype okay you people get confused over here এটো মন কৰিবা in terms of genotype আমি এটা character of pure character বুলি তেতিয়া কও যেতিয়া genotype to homozygous condition of থাকে কি condition of থাকে homozygous condition now homozygous condition কি হয় মই অলরেডি কৈছো তোমালোকক হয় না যেটা এলিল গিটা সেম হয় তেতিয়া ঠিক আছে এতিয়া চাবা হা ইয়াতে মেন্ডেলে টলৰ কাৰণে tall is a character so tall character to express কৰিবৰ কাৰণে তেওঁ ললে capital T ঠিক আছে তেওঁ কি ললে capital T ঠিক আছে now this tall character tall আৰু dwarf এই দুটা কি হয় এই দুটা same character to same হয় no height হয় yes or no height হয় and I told you in the previous class যে এটা character কাৰণে opposite trait থাকিলেও এটা character কাৰণে এটা alphabet use হয় if you are using T you have to use T for both tall and dwarf আমি tallৰ কাৰণেও T use কৰিব লাগিব dwarfৰ কাৰণেও T use কৰিব লাগিব isn't it so মেন্ডেলে এই tall টোৰ কাৰণে capital T টো ললে ঠিক আছে আৰু dwarfৰ কাৰণে মেন্ডেলে কি ললে small t টো ললে মন কৰিবা দেই ইয়াতে অকমান এখিনিতে বুজাত তোমালকৰ খেলিমেলি হয় বাকিখিনি তোমালকে ইজিয়ে পাবা ঠিক আছে সো dwarfৰ কাৰণে মেন্ডেলে কোনটো ললে dwarfৰ যোনটো জিন হয় জিন নহয় মেন্ডেলে ফ্যাক্টৰ বুলি কৈছিলে সো dwarf আমি জিন বুলিয়ে কও because তোমালকক আকৌ ফ্যাক্টৰ কৰি থাকিলে তোমালক আৰু কনফিউজ হৈ যাবা হয় না because now know that জিনে হয় এটো বস্তু হয় না নহয় so মই জিন বুলিয়ে কও so মেন্ডেলে কি কৰিলে dwarfৰ কাৰণে small t টো ললে আৰু tallৰ কাৰণে capital T টো ললে ঠিক আছে এটো কিয় ললে এটো capital কিয় ললে এটো small কিয় ললে হেতু মই আগলৈ তোমালক বুজাম ঠিক আছে এতিয়া for the timing এনেকে ধৰিলা okay এতিয়া যেহেতুকে মেন্ডেলে parental generation of pure plants লৈছিলে no I told you pure plants লৈছিলে pure tall plant pure dwarf plant হয়নে so pure tall plant or genotype টো কি হ'ব homozygous হয়নে কি হ'ব homozygous তোমালকে জানা যে character এটা express কৰিবৰ কাৰণে দুটা জিন থাকে right so tall character to express হ'বৰ কাৰণে তাতে কেটা জিন লাগিব দুটা জিন লাগিব আৰু যেহেতুকে এটো pure plant হয় pure tall so it has to be homozygous মানে same gene হয় না বা same allele isn't it okay এটা dwarfৰ কাৰণেও dwarf is also pure breed হয় না নহয় pure breed লৈছে গটিকে dwarfৰ কাৰণেও it has to be homozygous so dwarfৰ কাৰণে কি হ'ব এতিয়া তেতিয়া হলে small t right so soa genetic composition বা genotype to soa a plant to কি হয় capital T আৰু এই dwarf plant to কি হয় small t ঠিক আছে এটা কিয় capital T কিয় small t বুজি পালা because মই already mention কৰিছো যে monohybrid cross experiment Dihybrid cross experimented মেন্ডেলে কি লৈছিলে pure breeding plants লৈছিলে pure tall pure dwarf
ঠিক আছে সো পিওর আমি তেতিয়াই কম যেতিয়া ফিনোটাইপিক্যালি যদি চাও তেতিয়া আমি কেনেকে গম পাম পিওর টল যেতিয়া আমি ক্রস কৰাম হয়নে যেতিয়া আমি সেলফ পলিনেশন কৰাম তেতিয়া জেনারেশন আফটার জেনারেশন যদি টল প্লান্টস প্রডিউস কৰিছে দ্যাট মিন্স দিস প্লান্ট ইজ পিওর টল হয়নে আৰু জিনোটাইপিক্যালি আমি কেনেকে গম পাম যেতিয়া হে জিনোটাইপ টু কি হয় হোমোজাইগাস কন্ডিশনত থাকে জেনেটিক কম্বিনেশন টু কি হয় হোমোজাইগাস হয় ঠিক আছে হোমোজাইগাস হলে ইটস পিওর অলরাইট নাও এতিয়া চোৱা we are talking about sexual reproduction yes or no so sexual reproduction hoy to sexual reproduction or ki form hoy gamete form hoy yes so gamete or ki thake half the number of chromosome yes or no gamete or ki thake half of chromosome of the original cell yes or no okay etia etu juntu reproductive part hoy na etu eta reproductive part plant or etu eta reproductive part hoy na no etia yate jodi duta gene ase হয়নে সো গ্যামেটত কেটা জিন আহিব এটা জিন আহিব হয়নে গ্যামেটত কেটা জিন আহিব এটা জিন আহিব বিকজ গ্যামেটত হাফ নাম্বার অফ ক্রোমোজোম থাকে হয়নে নহয় সো ইয়াতে সোয়া গ্যামেটত কি আহিব তেতিয়া হলে গ্যামেটলে কি আহিব হয়তো এ ক্যাপিটাল ডি টু আহিব পারে বা এ ক্যাপিটাল ডি টু আহিব পারে yes বুজি পাইছা সো গ্যামেটত হাফ থাকে গতি ইয়াতে দুটা আছে মানে এটা থাকিব গ্যামেটত ঠিক আছে সো এটু টিও আহিব পারে এটু টিও আহিব পারে ইটস সেম only because এটুটা একে হয় আলটিমেটলি ঠিক আছে অলরাইট নাও ফ্রম দ্য dwarf to plant or পৰাও গ্যামেট দুটা ধৰণৰ একে ধৰণৰ actually একে ধৰণৰ হয় সেম হয় সো গ্যামেট ফর্ম হ'ব যত only এটা স্মল টি থাকিব হয়নে কিয় এটা থাকিব because আমি গ্যামেটৰ কথা কৈছো these are gametes okay এগিটা কি হয় gametes আৰু gametes always have half the number of chromosome than the original body cell বা normal cell ঠিক আছে alright এতিয়া আহিলে gamete sexual reproduction কি হয় gamete fuse হয় fertilization বুলি আমি যোনটো কও gamete fusion of gametes হয় union of gametes হয় now see students ইয়াতে সোয়া এতিয়া এটো gamete এটো এটা parent হয় এটো এটা parent হয় so এই parentor gameteৰ লগত fuse হ'ব so হয়তো এটো হ'ব পাৰে এনেকে হ'ব পাৰে fuse হয় না নহয় এটো টি থকা গ্যামেটৰ লগত এ টি টু থকা গ্যামেটটো ফিউজ হ'ব পাৰে yes আৰু কি হ'ব পাৰে এ টি থকা গ্যামেটটোৰ লগত এটো টি থকা গ্যামেটটো ফিউজ হ'ব পাৰে yes or no okay আৰু এটা probability আছে আৰু এটা চান্স আছে যে মেবি এটো টি লগত নহবটো পাৰে হয় না নহয় এটো টি থকা হয় না টি থকা গ্যামেটটোৰ লগত ফিউজ হ'ব পাৰে এটো গ্যামেট ফিউজ হ'ব পাৰে হয় না আৰু এটা চান্সেস আছে যে এটো হ'ব পাৰে হয় না নে চোৱা এতিয়া যেতিয়া ফিউজন হ'ব হয়নে ফিউজ হ'ব এই প্যাৰেন্টৰ আৰু এই প্যাৰেন্টৰ গ্যামেট যেতিয়া ফিউজ হ'ব তেতিয়া হলে আমাৰ পসিবিলিটি কি পালো আমি পসিবিলিটি চাৰিটাই পালো আমি আৰু এই চাৰিটা পসিবিলিটি একচুয়ালি একেই হয় চোৱা একেই হয় yes or no চোৱা গুটেকিটা একেই হয় এটো টি লগত এটো টি ফিউজ কৰিলে এটো জেনেটিক কম্পোজিশন এ টি লগত এটো টি ফিউজ হলে এটো জেনেটিক কম্পোজিশন এ টি লগত এটো টি ফিউজ হলে এটো জেনেটিক কম্পোজিশন আৰু এটো টি ফিউজ হলে এটো জেনেটিক কম্পোজিশন but all the genetic combination is same হয় না বুজি পালা সো এইখিনি প্লান্টস নতুন প্লান্টস হল হয় সো এই প্লান্টস কোৱা এখিনি ফিউজ হল মানে এটো জাইগোট ফর্ম হল জাইগোটৰ এমব্রায়ো পৰাই নতুন প্লান্ট টু ফর্ম হ'ব isn't it সো এইখিনি কি হয় এইখিনি নতুন প্লান্টস তাৰ মানে ফর্ম হ'ব yes okay now তোমালোকে অলৰেডি গম পালা যে এইখিনি হৈছে ফার্স্ট জেনারেশনৰ প্লান্টস হয় নে ফার্স্ট জেনারেশনৰ প্লান্টস আৰু মেন্ডেলে কি দেখিছিলে ফার্স্ট জেনারেশন প্লান্টছত কি আছিলে ফিনোটাইপিক্যালি তো মেন্ডেলে অলৰেডি দেখিলে যে ফার্স্ট জেনারেশনত সববোৰ কি আছিলে all plants হয় না তাৰ মানে মেন্ডেলে ইয়াৰ পৰা এটো গম পালে যে জেনেটিক কম্বিনেশন টু যেতিয়া ক্যাপিটাল টি আৰু স্মল ডি থাকে তাৰ মানে বুজি পাইছানে জেনেটিক কম্বিনেশনত যেতিয়া দুটা বেলেগ জিন আছে হয় না এটা টলৰ জিন আছে হয় না এটা টলৰ জিন যোনটো ক্যাপিটাল টি আৰু এটা ডুৱাৰ্ফৰ জিন আছে হয় না ডল আৰু ডুৱাৰ্ফ দুটাৰে জিন একেলগে আছে হয় না সো যেতিয়া দুটাৰে একেলগে আছে তেতিয়া হলে এটা characteristic express হৈছে আৰু হেতু কোনটো characteristic হয় characteristics to হয় কি হয় tall characteristic to হয় বুজি পালা সো এই tall characteristic to তাৰ মানে গম পালা নে এই tall characteristic toৰ কাৰণে মেন্ডেলে যোনটো প্লান্ট লৈছিলে parent generationত হেতু কি আছিল এটো আছিল পিওর লৈছিলে এটো আছিল হয় না এতিয়া তেও দেখিলে যে ফার্স্ট ওয়ান জেনারেশনত গুটেবোৰ টল প্লান্টস হয় কিন্তু জেনেটিক কম্পোজিশন টু কি হয় এটো হয় নে এটো হয় তাৰ মানে এই ক্যাপিটাল টি আৰু ক্যাপিটাল টি স্মল টি দুইটাই কি বুজাইছে টল বুজাইছে হয় নে দুইটাই কি বুজাইছে টল বুজাইছে হয় না নহয় ওকে চল এতিয়া আমি ফার্দার চাও হা ফার্স্ট জেনারেশন অফস্প্রিংৰ মাজত এতিয়া মেন্ডেলে কি কৰিলে সেলফ পলিনেশন কৰিলে ৰাইট
when কি কৰিলে self pollination কৰিলে হয় না নহয় এটো self pollination কৰিলে so self pollination টো আমি এতিয়া চাম ঠিক আছে চোৱা first generation or offspring or মাজত তেওঁ কৰিলে self pollination ইয়াতে মই tall আৰু tall দুটা দেখাইছো তাৰ মানে ইয়াতে দুটা দেখুৱাৰ কথা এটোৱে মই কৈছো তোমালোকক যে এইটা different plant নহয় same plant হয় but reproductive part গিটা বেলেগ বেলেগ হয় এটা male এটা female বেলেগ বেলেগ reproductive part so ইয়াতে actually reproductive part to he বুজোৱা হৈছে ঠিক আছে এটা মেল বুলি ধৰা এটা ফিমেল বুলি ধৰা sexual reproduction হৈছে ঠিক আছে all right এতিয়া এটো টল সোৱা এই টলটো এই দুইটা F1 generation ৰে হয় পাৰ্টৰে F1 generation or plantৰে part হয় হয় না reproductive part so F1 generation ত হাইটৰ কাৰণে genetic composition কি আছিল genetic combination কি আছিল gene কি আছিল capital T small t so এই দুইটা পাৰ্টতে কি থাকিব capital T small t capital T small t male পাৰ্টটো হাইটৰ কাৰণে genetic composition capital T small t female পাৰ্টটো হাইটৰ কাৰণে genetic composition capital T small t Here now again আমি যে ইয়াতে দেখিছিলো যে gamete form হয় না নহয় gamete form হবো sexual reproduction তো ইয়াতো form হবো হয় না সো ইয়াতে কেনেকে form হবো এতিয়া সোৱা আগতে আমি কি দেখিছিলো একে একে আছিলে হয় না জিন কিটা একে একে আছিলে সো একে ধৰণৰে gamete form হৈছিল দুইটা capital T দেখিছা নাই আৰু এফালে যদিও single হয় but both were same yes কিন্তু এবাৰ কি হৈছে এবাৰ তো দুটাটো বেলেগ আছে দেখিছা নাই genetic combination যোনটো দুটা জিন আছে বা এলিল আছে এলিল বুলি কিয় কৈছো because alternative form no জিনৰ হয় না নহয় সো এটা ক্যাৰেক্টাৰৰ কাৰণে যোনটা জিন থাকে হেতুটা আমি এলিল বুলি কৈছো সো এগিটা কি হয় এলিল গিটা ডিফাৰেন্ট হয় বা জিন গিটা বেলেগ বেলেগ হয় yes সো তাৰ মানে এই পাৰ্টটো দুটা ধৰণৰ gamete form হ'ব পাৰে এটা হৈছে capital D এটা হৈছে small d similarly এটো পাৰ্টটো ধৰিলো এটো male reproductive part এটো female reproductive part so female reproductive partটো দুটা ধৰণৰ gamete form হ'ব এটা হৈছে capital D এটা হৈছে small d হয়নে কিয় এটা এলিল ইয়াতে কিয় লোৱা হৈছে because এটো মনত ৰাখিবা ষ্টুডেন্ট যে gamete সদায় half the number of chromosome থাকে than usual cell ঠিক আছে হেতু কাৰণে ইয়াতে দুটা থাকিলে ইয়াতে কেটা থাকিব এটা gamete formation clear okay এতিয়া সোৱা half হয় বুজি পাইছা না এটো মনত ৰাখিবা okay এতিয়া সোৱা এতিয়া কি হ'ব next to gamete formation হল gamete formation হোৱাৰ পিছত কি হ'ব দিয়া fertilization union of gamete হয় না নহয় so union of gamete এতিয়া চাবা হা এটোৰ লগত এটো mix join হ'ব পাৰে হয় না এটো এ parent মানে এ পাৰ্টৰ এটো gameteৰ লগত এ পাৰ্টৰ এটো gamete fuse হ'ব পাৰে fertilize কৰিব পাৰে হয়নে or এনেকুৱাটো হ'ব পাৰে এটো gameteৰ লগত এটো gamete fuse হৈছে এটো হ'ব পাৰে এটো unite হ'ব পাৰে yes আৰু কি chance আছে এটো gamete fuse নহব পাৰে এই পাৰ্টৰ পৰা ধৰা এই gameteটো আহিল এই gameteৰ লগত এটো gamete fuse হল ধৰা ঠিক আছে আৰু কি chance আছে এই gameteৰ লগত এই পাৰ্টৰ এটো gamete fuse হল তাৰ মানে এটা আমি কি দেখিলো ইয়াত আমি চাৰিটা কম্বিনেশন পালো মানে চাৰিটা কম্বিনেশন আমি different পালো এতিয়া তোমালোকে এটো না ভাবিবা যে মেন এটোৰ লগত এটো fuse কিয় নহলে এনে কিয় না ভাবিব পৰা তোমালোকে হয়নে সো এটো capital D লগত এটো small d fuse কিয় নহলে because students এই দুটা একেটা gamete একেটা reproductive part হয় বুজি পাইছা সো এটো ধৰিলবা মেল হয়নে সো এটা মেল সো এই মেলৰ বডিত মেলৰ পাৰ্টত কি এই দুটা যে gamete যে প্ৰডিউস হৈছে দুটা কি হয় মেল gamete হয় আৰু মেল gamete নিজৰ মাজতে কেতিয়াও ফাৰ্টিলাইজ কৰিব নোৱাৰে fertilization always takes place between two different gametes one is male and the other is female বুজি পাইছা সো হেকাৰণে ইহতে आपस में कभी नहीं हो सकता fusion ठीक है सो এই দুটা কেতিয়াও নিজৰ মাজতে ফাৰ্টিলাইজেশন নহয় এটো সদায় কি হ'ব এটা মেল আৰু এটা ফিমেলৰ লগতে হ'ব এটো যদি মেল হয় এটো ফিমেল হয় ইয়াৰে এটা gameteৰ লগত ইয়াৰে এটা gamete fuse হ'ব clear সো চাৰিটা কম্বিনেশন আমি পালো সো এটো আমি দেখাই দিছো তোমালোকক এইটা কম্বিনেশন আৰু এইটা কি হয় কিহৰ কম্বিনেশন হয় এইটা হৈছে সেকেন্ড জেনাৰেশন অর সেকেন্ড ফাইনাল জেনাৰেশন বা F2 জেনাৰেশন বুলি আমি কও ঠিক আছে এতিয়া সোৱা ইয়াতে দেখিছানে ইয়াতে কি দেখিলো বাৰু আমি চাৰিটা আমাৰ কম্বিনেশন even though আমি পাইছো but how many different types of combination we can see here আমি কেটা different types of combination পাইছো সোৱা এটা আমি এটো পাইছো আৰু এটা আমি পাইছো এটো capital D আৰু দুটা আমি কেনেকুৱা পাইছো এটো genetic combinationৰ পাইছো মানে capital D small t দুটা পাইছো ইয়াৰ এটা পাইছো ইয়াৰে দুটা পাইছো আৰু এটো small t থকা plant আমি কেটা পাইছো এটা পাইছো তাৰ মানে আমি how many different types of genetic combination Mendel got here three different types of genetic combination এটো এটা হৈছে এটো এটা হৈছে এটো এটা হৈছে এটো
ক্লিয়াৰ এতিয়া চাবা হা এটা কথা চাবা হা এটো তোমালোকে জানা যে ক্যাপিটাল টি যদি আছে তাৰমানে এটো টল প্লান্ট হয় হয়নে এটো কি হয় টল প্লান্ট হয় বিকজ মেন্ডেলে পেৰেন্টাল জেনাৰেশনত তো হেতুৱে লৈছিলে ন পেৰেন্টাল জেনাৰেশনত তো এটোৱে লৈছিলে মেন্ডেলে এটো টল হয় না তাৰমানে আমি এটো গম পালো যে এটো টল প্লান্ট হয়নে তাৰ পিছত আমি এটোও গম পালো যে জাস্ট বিকজ এটো যে F1 generation যোনবোৰ অফস্প্ৰিং আছিলে সেই অফস্প্ৰিঙৰ জেনেটিক কম্বিনেশন আছিলে ক্যাপিটাল টি স্মল টি দুয়োটাই কি বুজাইছে এই ক্যাপিটাল টি আৰু ক্যাপিটাল টি স্মল টি দুয়োটাই কি বুজাইছে টলনেস বুজাইছে টলনেস অফ আ প্লান্ট সো গটিকে এটোও টল হয় এই দুটা প্লান্টটো কি হয় টল প্লান্টস হয় ঠিক আছে A small t plant too. A small t যে আছে এটো আকৌ মেন্ডেলে পেৰেন্টাল জেনাৰেশনত লৈছিলে ন ডুৱাৰ্ফ প্লান্ট আছিলে হয়নে সো এটো কি হয় ডুৱাৰ্ফ প্লান্ট হয় এটো কি হয় ডুৱাৰ্ফ প্লান্ট হয় ঠিক আছে সো এতিয়া আমি কি বুজিলো এতিয়া আমি বুজিলো যে মেন্ডেলে মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টত যে সেকেন্ড জেনাৰেশনৰ অফস্প্ৰিং পালে হে অফস্প্ৰিঙৰ চাৰিটাৰ ভিতৰত তিনিটা কি হয় তিনিটা দেখিছা নাই 1 2 3 3 were tall কেটা আছিলে tall চাৰিটাৰ ভিতৰত তিনিটা সোৱা টল বেৰ এটো ঠিক আছে টল কিমান আছিলে চাৰিটাৰ ভিতৰত তিনিটা ঠিক আছে sometimes তোমালোকক পার্সেন্টেজ জুতে ঠিক আছে পার্সেন্টেজ জুতে যে টল প্লান্টছৰ পার্সেন্টেজ কিমান হয় সো পার্সেন্টেজ কেনেকে উলিয়াবা ইয়াৰ লগত 100 এটা মাল্টিপ্লাই কৰি দিবা ঠিক আছে কি কৰিবা এটো হৈছে fraction of tall plants ইয়াৰ লগত মাল্টিপ্লাই কৰি দিবা 100% you get the answer এটো কি হ'ব এটো 4 এ ডিভাইড কৰিলে 25 হ'ব 25 3s are 75% মানে 75% tall plant ঠিক আছে কেতিয়াবা তেনেকেও আহে কোৱেশ্চন আৰু ডৰ্ফ প্লান্ট কিমান আছিল চাৰিটাৰ ভিতৰত ডৰ্ফ কেটা 1 only এটা হয়নে নহয় গটিকে ডৰ্ফ fraction টো কি হয় 4 sorry 1 out of 4 হয় না 1 out of 4 হয় আৰু ডুৱাৰ্ফৰ পার্সেন্টেজ টো যদি উলিয়াব দিয়ে তোমালকে কেনেকে উলিয়াব ডুৱাৰ্ফৰ ফ্ৰেকশন হৈছে 1 out of 4 ইয়াৰ লগত তোমালকে 100% এটা মাল্টিপ্লাই কৰি দিবা you get how much 25 হয় না so 25% ডুৱাৰ্ফ প্লান্টস মানে মেন্ডেলে পালে সেকেন্ড জেনারেশন Clear students ইমান খিনি বুজি পালা তোমালোকে okay so আমি মেন্ডেলৰ মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টৰ ফিনোটাইপ স্টাডি কৰিলো জিনোটাইপো স্টাডি কৰিলো হয় না so জিনোটাইপত আমি দেখিলো তিনিটা ধৰণৰ জিনোটাইপ হয় না তিনিটা ধৰণৰ জিনোটাইপ এটা এ দুটা আৰু এটা এ2 three types of genotype হয় না so genotyping ratio টো কি হ'ব তেতিয়াহলে ratio কি হ'ব ratio হ'ব 1:2:1 কি হয় 1:2:1 এগিটা হৈছে জিনোটাইপ মানে যদি আমি প্লান্টস বোৰৰ জেনেটিক কম্বিনেশন টো চাও জেনেটিক কম্বিনেশন তিনটা ধৰণৰ আছে সো এই তিনটা জেনেটিক কম্বিনেশনৰ ৰেশিও টো কি হয় 1:2:1 ঠিক আছে और अगर तुम लोग को जीनोटाइप नहीं देखना है कभी-कभी जैसे क्वेश्चन केতিয়াবা আহে जीनोटाइप টো নুহুদে অকল তোমাক ফিনোটাইপ টো হুদে সো ফিনোটাইপ হলে তো টেনশন নাই এবোৰ তোমালকে চাবই না লাগে তোমালকে ফিনোটাইপ টো কেনে গম পাবা টল আৰু ডৱাৰ্ফ হেতুৱে ফিজিক্যাল এপিয়াৰেন্স তো এবোৰ ওলাই ন মানে ফিজিক্যাল এপিয়াৰেন্স অফ আ প্লান্ট বুলি কলে মানে কি হ'ব প্লান্ট টো টল ইদাৰ টল অর শর্ট হয়নে সো ফিনোটাইপিং ৰেশিও কি হ'ব টল প্লান্ট কেটা আছে তিনটা 1 2 3 মানে ইভেন দো এই জিনোটাইপ কিটা বেলেগ হয় বাট ফিনোটাইপ ওয়াইজ যদি আমি চাও এই গুটে কিটা তো টলে হ'ব ন আলটিমেটলি সো টল প্লান্টস কিমান হয় টল প্লান্টস 3 আৰু ডৱাৰ্ফ প্লান্ট 1 সো এটো হৈছে মেন্ডেলৰ মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টৰ ফিনোটাইপিক ৰেশিও ঠিক আছে ফিনোটাইপিক ৰেশিও হৈছে 3:1 মানে তিনিটা টল প্লান্ট এটা ডৱাৰ্ফ প্লান্ট আৰু জিনোটাইপিক ৰেশিও হৈছে 1:2:1 দুটাৰে মাজত ডিফাৰেন্স আছে ডিফাৰেন্স টো কি হয় ফিনোটাইপিকত আমি কেতিয়াও জেনেটিক কম্বিনেশন টো নাচাও আমি অকল ফিজিক্যাল এপিয়াৰেন্স টো চাইছো প্লান্টৰ ঠিক আছে সো প্লান্ট কিটা টল হয় নে ডৱাৰ্ফ হয় আমি বাস এটোৱে চাইছো তো হেতু চালে তিনটা টল এটা ডৱাৰ্ফ সো এটো হৈছে ফিনোটাইপিক ৰেশিও genotyping ratio we have to understand the genetic combination जे एक tall और dwarf से होइसे उसके पीछे किसका हाथ है ঠিক আছে এই tall আৰু dwarf যে হৈছে তো তাৰ কাৰণে কেনেকুৱা ধৰণৰ জিনস আছে কেনেকুৱা ধৰণৰ জিন কম্বাইন হৈ আছে সেটো হৈছে জিনোটাইপ আৰু জিনোটাইপ যদি আমি ষ্টাডি কৰো তেতিয়া হলে তিনিটা ধৰণৰ আমি দেখিবলৈ পালো সেই কাৰণে ৰেশিও ফিনোটাইপিক ৰেশিও আৰু জিনোটাইপিক ৰেশিও দুটা বেলেগ হয় ঠিক আছে সো sometimes question comes about phenotypic ratio আৰু কেতিয়াবা জিনোটাইপিক ৰেশিওৰ ওপৰত question আহে so you have to remember this ঠিক আছে so this is about Mendel's monohybrid cross experiment I hope তোমালোকে বুজি পাইছা now we will move on to
Okay, now we will move on to dihybrid cross experiment. Ekhini ami monohybrid cross experiment. Okay, তোমাক মই লিখাইও দিব লাগিব হয় না নহয় monohybrid cross experiment কি হয় কিবা question আহে. Okay, চলো আমি monohybrid cross experiment or বিষয় অকমান লিখি লম. এখিনি গুটেখিনি মই explain কৰিছোৱে same মই এবাৰ পঢ়ি দিছো. When Mendel made cross between pure plant capital T লিখছানে আৰু pure plant এটো মিস নকৰিবা কিন্তু দেই. Only tall plant বুলি নিলিখিবা pure tall বুলি লিখিবা. ঠিক আছে pure tall and pure dwarf pea plant he found all the plants in the F1 generation to be tall. হয় না already কলো এখিনি কথা. And he allowed self-pollination among the first generation plants and found tall and dwarf plants in the ratio 3:1. হয় tall plants আৰু short plants or ratio কিমান আছিল F2 generation of 3:1 হয় in the second generation. This proved that although only the tall trait got expressed in the F1 generation but the plants inherited both tall and dwarf trait. মই কৈছো এটো কথা যে F2 generation of যে dwarf plant to Mendel দেখিবলৈ পালে so এই dwarf characteristic to কৰ পৰা আহিলে dwarf to যদি offspring এ receive কৰিছে মানে এই offspring or parent or তাত এই dwarf characteristic to আছে yes or no so হেতুকে কোৱা হৈছে ইয়াতে তো এটো F1 generation আসলতে এই tall আৰু dwarf দুটা trait এ present আছিলে ঠিক আছে trait দুটাই present আছিলে কিন্তু express no এটো express নহলে অকল এটো express হল সেই কাৰণে all plants বোৰ tall আছিলে ঠিক আছে so হেতুকে ইয়াতে কোৱা হৈছে সোৱা ইয়াতে হেতুৱে কোৱা হৈছে this prove that although only the tall trait got expressed in the F1 generation but the plants inherited both tall and dwarf traits বুজি পাইছে না F1 generation of plants বোৰ যদিও tall আছিলে কিন্তু হে plants বোৰ dwarf trait to আৰু tall trait দুটাই present আছিলে ঠিক আছে the tall trait that was expressed in the F1 generation was named dominant ঠিক আছে সো F1 generation of যোনটো trait express হল হেতু কি বুলি কৈ দিলে মেন্ডেলে হেতু dominant trait বুলি কৈ দিলে ঠিক আছে কি কৈ দিলে dominant trait ঠিক আছে confusion হব এটা যে ম্যাম dominant trait কি হয় মই বুজাই আছো dominant trait কি হয় ঠিক আছে the dwarf trait that was expressed in the F1 generation that was suppressed in the F1 generation but expressed in the F2 generation was named as recessive trait ঠিক আছে তার মানে সো ইয়াতে কথা হল যে মেন্ডেলৰ যোনটো F2 generation মেন্ডেলে এখিনি প্লান্টস পালে হয় না যত টলও পালে ডোয়ার্ফও পালে যোনকিটা মেন্ডেলে প্যারেন্টত লৈছিলে প্যারেন্টাল জেনারেশনত টল আৰু ডোয়ার্ফ দেখি লৈছিলে সো F2 জেনারেশনৰ এই দুইটা ক্যাৰেক্টাৰিষ্টিকে মেন্ডেলে দেখিবলৈ পালে ঠিক আছে কিন্তু F1 জেনারেশনত নাছিলে হয় না কি F1 জেনারেশনত অকল কি দেখিছিলে মেন্ডেলে টল প্লান্টস দেখিছিলে ঠিক আছে সো এই ক্যাৰেক্টাৰিষ্টিক টু যোনটো F1 ত নাছিলে কিন্তু ইয়াতে এক্সপ্ৰেছ হল তাৰ পৰা মেন্ডেলে এটো বুজিলে যে ইহত ইয়াৰ এই প্লান্টস কিনিৰ যোনকিটা প্যারেন্ট হয় যোনটো প্যারেন্ট হয় হে প্যারেন্টত একচুয়ালি এই ক্যাৰেক্টাৰিষ্টিক টু ছিলে বুজি পাইছা মানে এই tall plants or dwarf আৰু tall characteristic দুটা present আছিলে কিন্তু express কোনটো হল tall to হয় নে তো tall to express হল মানে কি এটো যোনটো dwarf trait to তাৰ লগত আছিলে হে dwarf trait to কি কৰি দিলে তলে দবাই ৰাখিলে suppress কৰি দিলে ঠিক আছে so যোন trait Mendel F1 generation express হল তো tall খিনি হয় না সো এই tall টো তাৰ মানে কি হয় ডমিনেন্ট হয় ডমিনেন্ট ওয়ার্ডটো মানে গম পোৱা তোমালকে মিনিং কি হয় হয় না ডমিনেন্ট মানে যোনটোৱে বেলেগক এক্সপ্ৰেছ কৰিব নিদিয়ে যেটো আমি ডমিনেন্ট বুলি কওঁ বেলেগক কৰি দিয়ে দম দি ৰাখে ঠিক আছে আৰু সাপ্ৰেছ হৈ থকা ক্যাৰেক্টাৰটো কি হয় হেতু হৈছে ডোয়ার্ফ টু ইয়াতে সাপ্ৰেছ হৈ থাকিলে ঠিক আছে কিয় হৈ থাকিলে বিকজ তলৰ লগত একেলগে আছিল ঠিক আছে কিন্তু ইয়াতে কি দেখিলো আমি ইয়াতে দেখিলো যে F2 জেনাৰেশনত হেতু যোনটো F1 জেনাৰেশনত সাপ্ৰেছ হৈ আছিল হেতু কিন্তু F2 জেনাৰেশনত এক্সপ্ৰেছ হল হয় নে এটু F2 জেনাৰেশনত এক্সপ্ৰেছ হল সো তাৰ পৰাই মেন্ডেলে ডমিনেন্ট আৰু ৰিসেসিভৰ কনসেপ্টটো ইন্ট্ৰোডিউস কৰিলে ডমিনেন্ট আৰু ৰিসেসিভৰ কনসেপ্টটো মেন্ডেলৰ মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টৰ পৰাই মেন্ডেলে গম পালে এটা আইডিয়া পালে যে ওকে এটো ডমিনেন্ট কৰে এটো আসলে ডমিনেন্ট আছিল হেতু কাৰণে ই এক্সপ্ৰেছ কৰিব নোৱাৰিলে বেচেৰা হয় বেচেৰা বিচাৰা হৈ গল হয় না নহয় চল এতিয়া অকনমান আমি ডমিনেন্ট আৰু ৰিসেসিভ ট্ৰেটৰ বিষয়ে ভালদৰে বুজো আহা সোৱা The trait that masks or suppresses the other is called the dominant trait. যোনটো trait বেলেগ traitor mask
কৰি দিয়ে বা সাপ্ৰেছ কৰি দিয়ে হেতু কি বুলি কোৱা হয় ডমিনেন্ট ট্ৰেট বুলি কোৱা হয় ঠিক আছে আৰু চোৱা its gene is the dominant gene আৰু সেই ট্ৰেটটোৰ কাৰণে যোনটো জিন ৰেসপন্সিবল হয় সেই জিনটো কি হয় ডমিনেন্ট জিন হয় ঠিক আছে নে ইয়াতে আমি দেখিলো যে এটা চাবা ইয়াতে চোৱা জেনেটিক কম্বিনেশনত টল আৰু ডৱাৰ্ফ দুটাৰে জিন আছিলে হয়নে এটো টল আছিলে হয়নে নহয় এটো টলৰ জিন আছিলে আৰু এটো ডৱাৰ্ফৰ জিন আছিলে হয়নে ইয়াতে টল আৰু ডৱাৰ্ফ দুটাৰে জিন আছে কিন্তু এক্সপ্ৰেছ কোনটো হৈছে এটো হৈছে হয় নহয় সো তাৰ মানে এটো যোনটো ক্যাৰেক্টাৰিস্টিক এই ক্যাৰেক্টাৰিস্টিকটোৱে এই ক্যাৰেক্টাৰিস্টিকটো এক্সপ্ৰেছ দিয়া নাই তাক ঢাকি ৰাখিছে ঠিক আছে ঢাকি দিলে মানে বুজি পাইছ সো সেই কাৰণে এই ক্যাৰেক্টাৰিস্টিকটোক আমি কি বুলি কম ডমিনেন্ট ক্যাৰেক্টাৰিস্টিক বুলি কম কি বুলি কম characteristic or dominant trait ঠিক আছে a characteristic টোৰ কাৰণে the gene which is responsible যোনটো gene responsible হয় a tallness টোৰ কাৰণে gene টো কি আছিলে capital T হয় না নহয় so এই capital T টো হয় dominant gene কি হয় dominant gene ঠিক আছে জিন টলনেছৰ কাৰণেও আছে ডৱাৰ্ফৰ কাৰণেও আছে কিন্তু দুইটা লগত থকাৰ কাৰণে ডৱাৰ্ফৰ যোনটো জিন হি কি কৰিলে হি বেচাৰা ঢাক খাই গল হি এক্সপ্ৰেছে কৰিব নোৱাৰিলে নিজকে ঠিক আছে সো সেই কাৰণে সেই জিনটো যোনটো থাকিলে তাক কোৱা হয় ৰিসেসিভ জিন আৰু যোনটো জিনে তাক সাপ্ৰেছ কৰি ৰাখিছে যোনটো জিনৰ ক্যাৰেক্টাৰিস্টিক টো এক্সপ্ৰেছ হৈছে তাক কোৱা হয় ডমিনেন্ট জিন বুজি পাইছা ডমিনেন্ট আৰু ৰিসেসিভ বুজি পাইছা ডমিনেন্ট আৰু ৰিসেসিভ আমি কাৰ ক্ষেত্ৰত দেখিবলৈ পাওঁ ষ্টুডেন্টস মন কৰিবা যেতিয়া এলিল কেইটা হেটেৰোজাইগাছ কন্ডিশনত থাকে হয় না যদি দুটা হোমোজাইগাছ কন্ডিশনত থাকে ইমাজিন যদি হোমোজাইগাছ কন্ডিশনত থাকে মানে এনেকে যদি থাকে ৰবা দেই Okay, homozygous condition jodi thake sabane capital T ta homozygous condition hoy right eto eta homozygous condition hoy na so duta jetia homozygous condition thake tetia hole to juntu so etu jineo koise je plant to tall hobo lage hoy na no etu jineo kobo je plant to tall hobo lage so obviously character kuntu express hobo tall express hobo hoy ne yateo swa yateo etu gene hoise dwarfer gene hoy na dwarf character gene etu gene hoise dwarf character gene so gotike duta dwarf character gene jodi logot thake tetia hole dwarf character to express hobo hoy ne confusion to tetia hoy je jetia duta belek gene thake tetia express kuntu hobo hoy ne confusion to homozygous condition nai confusion to ase heterozygous condition jodi eneke thake duta belek allele thake etu tall etu dwarf tetia kuntu express hobo hoy ne hetu hai confusion so tetia express hobo kuntu dominant to ঠিক আছে আৰু tall আৰু dwarfৰ মাজত dominant কোনটো হয় tall হয় কেনেকৈ গম পালো মেন্ডেলৰ এক্সপেৰিমেন্টতে আমি গম পালো এটো ক্যাৰেক্টাৰ dominant হয় না সো এই dominant character টোৰ বাবে যোনটো জিন থাকে সেই জিনটো কি হয় dominant gene হয় কি হয় dominant gene ঠিক আছে আৰু এই dominant আৰু recessive character কিটা আমি যেতিয়া heterozygous conditionত থাকে তেতিয়াহে actually আমি গম পাও আৰু heterozygous conditionত থাকিলে আমি চাব লাগিব কোনটো character express হৈছে যোনটো express হ'ব হেতুৱে dominant আৰু তাৰ জিনটোৱে dominant gene যোনটো express নহয় হেতু হৈছে recessive character আৰু তাৰ জিন যোনটো হয় হেতু হৈছে recessive gene হেতু মনত ৰাখিবা ঠিক আছে clear okay এতিয়া সোৱা ইয়াতে আমি কি বুজিলো যে the trait that is marked is the recessive trait and its gene is the recessive gene হয় নে এতিয়া সোৱা আৰু এটা important কথা ইয়াতে সোৱা এই বস্তুটো তোমালোকক হেল্প কৰিব কিছুমান question attempt কৰিবৰ কাৰণে সোৱা that is the recessive character is expressed only in the homozygous condition এটা recessive trait কেতিয়া express কৰিব যেতিয়া homozygous conditionত থাকিব তেতিয়া বুজি পালা এতিয়া হাইটৰ কাৰণে চাবা হা হাইটৰ কাৰণে আমি দুটা জিন লৈছো এটা ক্যাপিটাল এটা স্মল হয়নে সো এই জেনেটিক কম্বিনেশন কি হ'ব পাৰে হয়তো এটো হ'ব পাৰে ক্যাপিটাল D হ'ব পাৰে হয়নে বা এটো হ'ব পাৰে স্মল t হ'ব পাৰে আৰু কি হ'ব পাৰে এটা ক্যাপিটাল D এটা স্মল t এই তিনিটা ধৰণৰ জেনেটিক কম্বিনেশন আমি এই দুটাৰ পৰা পাও হয় না নহয় আচ্ছা এতিয়া কথা হল যে চাবা হা যেতিয়া দুটা ক্যাপিটাল মানে দুটা ডমিনেন্ট জিন থাকে homozygous conditionত তেতিয়া
express hobo dominant character to so moi eta tall buli kiyo likisu aru koisu dominant karon etia lage by now tumalke gom pai gola je tall to eta dominant characteristic hoy right etia eruta swa eruta homozygous condition ase to allele to ki hoy to ba gene to ki hoy recessive hoy ami gom palu so plant to ki hobo dwarf hobo hoy ne to ei character to ketia express hoise jetia homozygous condition ase hoy ne aru joni heterozygous condition thake jodi dominant aru recessive duita ekelage thake tetia hole kuntu express hobo tall to express hobo kyo express hobo karon dominant to recessive to dhaki rakhe suppress kori rakhe ঠিক আছে এটো বুজিবো স্টুডেন্ট যে এটা রিসেসিভ ক্যারেক্টারিস্টিক বা এটা রিসেসিভ ট্রেট তেতিয়াহে এক্সপ্রেস হয় যেতিয়া হে জিন কেটা হোমোজাইগাস কন্ডিশনত থাকে হোমোজাইগাস কন্ডিশনত রিসেসিভ জিন থাকিলেহে কি হয় রিসেসিভ ক্যারেক্টারিস্টিক অর ট্রেট টু এক্সপ্রেস হয় ঠিক আছে যদি হেটেৰোজাইগাস কন্ডিশনত থাকে এটা heterozygous conditionত যদি থাকে এটা recessive gene তাৰ লগত যদি এটা dominant থাকে heterozygous মানে দুটা বেলেগ বেলেগ হয় নহয় সো বেলেগ বেলেগ থাকিলে কেতিয়াও recessive to express নহয় মন কৰিবা বুজি পালানে recessive to কেতিয়াও heterozygous conditionত express নহয় dominant to express হয় ঠিক আছে বুজি পাইছা আৰু recessive to কেতিয়া express হয় when it is present in homozygous condition থাকিলে কি হয় express হয় ঠিক আছে এটো তোমালকে মনত ৰাখিবা যে কোৱেশ্চনত যদি কেতিয়াবা homozygous condition যদি মানে দিয়া থাকে ন জেনেটিক কম্বিনেশন কিটা যদি দিয়া থাকে তেতিয়া গম পাবা কোনটো recessive হয় কোনটো dominant হয় ওকে আৰু এটা ক্লু ইয়াতে মই দি দিউ তোমালোকে এটো কথা মনত ৰাখিবা যে যোনটো dominant gene হয় dominant gene মানে গম পাইছা নাই যোনটো জিনে dominant character to express কৰে সেই জিনটো আমি সদায় capital letter দি express কৰো সেই কাৰণে তলটোৰ কাৰণে capital T লোৱা হৈছে ঠিক আছে capital letter টো আমি সদায় dominant geneৰ কাৰণে ইউজ কৰো মনত ৰাখিবা ঠিক আছে সো আমি অলৰেডি কৈছো যে এটা character geneৰ কাৰণে আমি এটাই alphabet ইউজ কৰো হয়নে সো opposite trait থাকিলে আমি দুইটা traitৰ কাৰণে কি ইউজ কৰিম এটা capital letter ইউজ কৰিম এটা small letter ইউজ কৰিম সো capital letter কোনটো ক্ষেত্ৰত আমি ইউজ কৰিম dominant gene টোৰ কাৰণে ঠিক আছে আৰু tall আৰু dwarfৰ মাজত dominant কোনটো হয় tall টো হয় সো সেই কাৰণে tall ৰ কাৰণে এই character টোৰ কাৰণে জিন টো আমি কোনটো ল ক্যাপিটাল টি টো ল এটো ক্যাপিটাল টি টো ল ঠিক আছে বুজি পাইছা ক্যাপিটাল টি টো আমি তলৰ কাৰণে ল ঠিক আছে ওকে ক্লিয়াৰ এখিনি লাগে বুজি পালা তোমালকে আই গেস ৰাইট ওকে এখিনি বুজি পালা এতিয়া আমি যাও Dihybrid cross experiment লৈ ঠিক আছে এতিয়া আমি পঢ়িম Dihybrid cross experiment ইয়া এটা এক্সপেৰিমেন্ট মেন্ডেলে অলৰেডি কৰিলে হয় না নহয় এটা Dihybrid cross experiment টো মেন্ডেলে কিয় কৰিলে ওকে Dihybrid cross experiment টো মেন্ডেলে কিয় কৰিলে জানানে চোৱা Monohybrid cross experiment ত মেন্ডেলে only one pair of contrasting traits study কৰিছিলে inheritance হয় না বাচ্চা parents or যদি এটা only one contrasting character থাকে তেতিয়া হলে হে contrasting character টো child এটাই বা progeny এটাই কেনেকে ইনহেৰিট কৰিব সেইটো ষ্টাডি কৰিছিল with the help of monohybrid cross হয়নে কিন্তু আমাৰ parents or more than one contrasting traits তো থাকিব পাৰে হয়নে যে এটা character যে opposing trait থাকিব নহয় নহয় বেলেগ বেলেগ character আৰু opposing traits থাকিব পাৰে হয়নে আমাৰ hair structure আছে hair color আছে eye color আছে there are lots of characters in us হয়নে so যদি আমাৰ মা দেউতাৰ এই প্ৰত্যেকটো সবৰ ক্যাৰেক্টাৰৰ কাৰণে যদি opposite trait আছে এতিয়া হলে বাচ্চাটোৱে কেনেকৈ traits বোৰ ৰিসিভ কৰিব কেনেকৈ ইনহেৰিট কৰিব হেতু ষ্টাডি কৰিবৰ কাৰণে মেন্ডেলে কৰিলে Dihybrid cross experiment য'ত মেন্ডেলে inheritance of two opposite characteristics ষ্টাডি কৰিলে একেলগে দুটা characteristic কেনেকৈ child receive কৰে কেনেকৈ child inherit কৰে parents or পৰা হেতু ষ্টাডি কৰিবৰ কাৰণে যোনবোৰ এক্সপেৰিমেন্ট মেন্ডেলে কৰিছিলে those experiments were named as Mendel's Dihybrid cross experiment ঠিক আছে চোৱা It is an experiment in which the inheritance of two pairs of contrasting characteristics between two individuals of the same species is studied. So, ইয়াতে মেন্ডেলে কি কৰিছে দুটা পেৰেন্টৰ মাজত reproduction কৰাইছে তাৰ পিছত offspring produce কৰাইছে ঠিক আছে আৰু এই parent দুটাৰ দুটা two pairs of opposite traits study কৰিছে একেলগে দুটা character একেলগে study কৰিছে আগৰটো কি কৰিছিলে only one character study কৰিছিলে হয়নে so এই one character টো কাৰণে যোনকিটা parent লৈছিলে সেই parent গিটাৰ বেলেগ
trait asle opposite trait asle hoine so yate Mendele dihybrid cross ot Mendele ki korise duta character ekelege study korise ঠিক আছে আৰু দুয়োটা ক্যাৰেক্টাৰৰ কাৰণে পেৰেন্টছৰ কি আছে দুটা opposing বা opposite trait আছে ঠিক আছে সো তেনেকুৱা এক্সপেৰিমেন্ট বুৰো মেন্ডেলৰ ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্ট বুলি কোৱা হয় তোমালোকে এনেকেও লিখিব পাৰিবা the experiments in which Mendel studied inheritance of two pairs of contrasting characteristics এনেকেও লিখিব পাৰিবা the experiment in which Mendel studied inheritance of two pairs of characteristics এনেকেও লিখিব পাৰিবা is called dihybrid cross experiment এটা চলো dihybrid cross experiment ত মেন্ডেলে কি লৈছিলে দুটা different character study কৰিছিল আৰু যেটো common dihybrid cross experiment যোনটো আমাৰ বুকস পুৰত মেনশন থাকে মেন্ডেলৰ হেতু হৈছে seed shape আৰু seed color seedৰ shape টো আৰু seedৰ color টো seedৰ color ঠিক আছে এই দুটা ক্যাৰেক্টাৰ মেন্ডেলে ষ্টাডি কৰিছিলে ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টত ঠিক আছে এতিয়া তোমালোকে ভাবিবা যে কেৱল এই দুটা ক্যাৰেক্টাৰ ষ্টাডি কৰিছিলে নেকি নো চোৱা pea plants or there are 7 contrasting characters contrasting traits okay pea plants or 7 types of 7 pairs বুলি কলে বেছি ভাল হ'ব 7 pairs of contrasting traits থাকে আৰু মেন্ডেলে এই monohybrid cross experiment আৰু dihybrid cross experiment প্ৰত্যেক characters of loye কৰিছিলে বুজি পাইছা প্ৰত্যেকটো characters of loye কৰিছিলে এনেকুৱা নহয় যে অকল এটাই এক্সপেৰিমেন্ট কৰিছে মেন্ডেল no he did a series he performed a series of experiments ঠিক আছে কিন্তু বুকত সব দিয়া নাথাকিব ন কথাটো তো একেটাই হয় না এটা ক্যাৰেক্টাৰ লোৱা বা দুটা লোৱা বা তিনটা লোৱা তিনটা হয় দুটা তিনটাতকৈ বেছি ইনহেৰিটেন্স কেনেকে হয় হেতু আমি ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টতে বুজি যাম আজি ঠিক আছে সো কথাটো হৈছে যে বুকত বেলেগ এক্সাম্পল লিডি তোমালোকক বুজাই থোৱা নাই অকল এটাই এক্সাম্পল দিয়া আছে ঠিক আছে কিন্তু মেইন কথাটো হৈছে যে ইনহেৰিটেন্স টো কেনেকে হৈছে হেতুৱে ষ্টাডি কৰিব লাগে হয়নে তুমি ক্যাৰেক্টাৰ জিয়ে নোলোৱা কিয় বুজি পাইছা ইয়াতে মেন্ডেলে সিড কালাৰৰ লগত হাইড কৰিব পাৰে হেতু এটা ক্যাৰেক্টাৰ হয় হয়নে নহয় সো তেও কৰিছে এন্ড একচুয়ালি হেতু কাৰণে তেও ফাদাৰ অফ জেনেটিক্স বুলি কোৱা হৈছে তেও বহুতখিনি সিৰিজ অফ এক্সপেৰিমেন্টস কৰিছে মানে হেৰিডিটি ষ্টাডি কৰিবৰ কাৰণে তেও অকল এটা বা দুটা এক্সপেৰিমেন্ট কৰা নাই বুজি পাইছা কিন্তু যেটো কমন এক্সাম্পল আমাৰ বুকস বুৰত থাকে হেতু মই কৈছো যে ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টৰ কাৰণে এই দুটা ক্যাৰেক্টাৰ কনসিডাৰ কৰা হয় ঠিক আছে আমাৰ বুকস বুৰত হেতুৱে থাকে অল ৰাইট এতিয়া আমি চাও আহা parental generation of মেন্ডেলে কি লৈছিল এটা ডাইহাইব্ৰিড ক্ৰছ হক বা monohybrid cross experiment হক মই কি কৈছো যে parental generation of মেন্ডেলে কি লয় pure plants লয় হয়নে pure plants আৰু ইয়াতে দুটা characteristic আছে সো হে দুটা characteristic কি হয় বুলি কলো মই হে দুটা characteristic কি হয় বুলি কলো মই seed shape আৰু seed color তো seed shape ৰ কাৰণে মেন্ডেলে দুটা contrasting trait pea plants যোনটো দেখিবলৈ পায় হেতু কি হয় বুলি কৈছো মই অলৰেডি মই এবাৰ কলো তোমালোকক round আৰু wrinkled হয়নে round আৰু wrinkled কিছুমান plants seeds বোৰ round থাকে আৰু কিছুমান plants seeds বোৰ wrinkled থাকে এই দুটা opposite characters opposite traits actually ঠিক আছে character টো এটো হয় এইটা opposite trait হয় now seed color coming to seed color ক্ষেত্ৰটো pea plants দুটা ধৰণৰ seed দেখিবলৈ পোৱা যায় দুটা কালাৰৰ এটা হৈছে yellow seed আৰু এটা হৈছে green seed এটো তোমালোকে জানা তোমালোকে খাইও পাইছা চাগে হয়নে green মটৰ আৰু yellow মটৰটো তোমালোকে খাই পাইছা হয় না তো মই নবুজালেও তোমালোকে এই কথা জানা যে মটৰত দুটা কালাৰৰ seeds পোৱা যায় Dear students, okay. এতিয়া আমি চাও আহা যে মেন্ডেলে parental generation কি লব এটো এটা ক্যাৰেক্টাৰ আৰু ইয়াৰ এটো ক্যাৰেক্টাৰৰ পৰা এটা ট্ৰেট একেলগে লব হয় না নহয় মানে দুটা ক্যাৰেক্টাৰ একেলগে ষ্টাডি কৰিব হয় না নহয় seed shape আৰু seed color একেলগে ষ্টাডি কৰিব সো আমি এতিয়া চাও আহা ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্ট ঠিক আছে সো parental generation মেন্ডেলে কি লৈছে round আৰু wrinkle seed থকা প্লান্ট লৈছে ঠিক আছে round আৰু wrinkle seed এই round টো কি হয় এটো কোনটো character হয় এটো হৈছে seed shape round is seed shape ঠিক আছে আৰু yellow টো এটো কিহৰ trait হয় এটো হৈছে seed color হয়নে এটো কি হয় seed color ঠিক আছে আৰু এফালে unto plant pea plant মেন্ডেলে কি লৈছে এনেকুৱা লৈছে যাৰ seeds বোৰ wrinkled আৰু green হয় wrinkle টো কি হয় wrinkle টো এটা trait হয় আৰু এই trait টোৰ character টো কি হয় seed shape হয় নহয় seed shape আৰু এই গ্ৰীন টো কি হয় seed color হয়নে seed color
ঠিক আছে এটা বুজি পালা নাই seed shape আৰু seed color একেলগে আছে বুজি পাইছা দুইটা character একেলগে মানে মেন্ডেলে স্টাডি কৰিব ঠিক আছে বুজি পাইছা ওকে এতিয়া দুইটা দেখিছা না দুইটা ক্ষেত্ৰত আমি কি পাইছো যে seed shape যোনটো হয় character তাৰ কাৰণে এটা trait লৈছে round এটা trait লৈছে wrinkle দুটা opposite trait হয় নহয় আৰু এফালে seed color ৰ কাৰণে মেন্ডেলে কি লৈছে দুটা opposite trait লৈছে এটা হৈছে yellow এটা হৈছে green ঠিক আছে আৰু মেন্ডেলে দুজোপা plant লৈছে তাৰ কাৰণে parental generation তো এজোপা plantor seeds কেনেকুৱা হয় round আৰু yellow আৰু আনজোপা plantor seed হৈছে wrinkled আৰু green ঠিক আছে এতিয়া ইহঁতৰ মাজত মেন্ডেলে কৰাই দিলে cross pollination ঠিক আছে কিয় cross pollination কৰালে because this is a different plant this is a different plant আৰু দুটা different plantor মাজত যদি fertilization কৰিব লগিয়া হয় তেতিয়া হলে cross pollination এ কৰাব লাগিব কাৰণ flower গিটা বেলেগ বেলেগ হৈ যাব ন হয় নহয় so cross pollination কৰালে so তাৰ ফলত as a result of this যোনবোৰ F1 generation plants পালে মেন্ডেলে all the plants were found to have round yellow seeds ঠিক আছে so parental generation এটা plant লৈ এটা characteristic or plants লৈ pure plant লৈ যেতিয়া মেন্ডেলে cross pollination কৰালে কৰালে তেতিয়া F1 generation first filial generation বা first offspring generation মেন্ডেলে যোনবোৰ plants পালে গোটেইবোৰ plants seeds বোৰ কি আছিল সোৱা round আৰু yellow তাৰ মানে round shape আছিল seeds বোৰ আৰু color টো আছিল yellow color ঠিক আছে বুজিলো এতিয়া সেকেন্ড স্টেপত মেন্ডেলে কি কৰিছিল মনত পেলোৱা monohybrid cross নিচিনা সেম হয় আগতে দুটা parent লৈ opposite characteristic থকা দুটা parent লৈ cross pollination কৰাই F1 generation পায় F1 generation মাজত self pollination কৰাই F2 generation পায় হয় না হেতু মেন্ডেলৰ monohybrid cross experiment আমি দেখিলো even in dihybrid cross experiment মেন্ডেলে হেতুৱে কৰিব ঠিক আছে so parental generation দুটা opposite traits থকা এবাৰ দুটা character আছে হয় না দুটা character থকা opposite traits থকা দুটা parentor মাজত cross pollination কৰালে F1 generation পালে তাৰ পিছত F1 generation offspring মাজত কৰালে self pollination আৰু self pollination কৰালে মানে ইয়াতে মই দুটা সেট দেখাইছো তাৰ মানে বুজি পাইছা যে দুটা বেলেগ বেলেগ reproductive part বুজোৱা হৈছে ধৰিলো এটো male reproductive part এটো female reproductive part ঠিক আছে এটা plan টো বুজোৱা নাই মই part টো বুজাইছো reproductive parts are different because sexual reproduction ঠিক আছে অলৰাইট এতিয়া যেতিয়া মেন্ডেলে F1 generation plants মাজত self pollination কৰালে তেতিয়া মেন্ডেলে কি পালে জানা F2 generation তাৰ মানে এই self pollination কৰাৰ পিছত কি হ'ব fertilization হ'ব seeds form হ'ব হে seeds ৰ পৰা নতুন plants ওলাব হয়নে সো এই নতুন plants বোৰ কি হয় F2 generation হয় না F2 generation আৰু F2 generation মেন্ডেলে দেখিলে চাৰিটা different types of seeds থকা plant মেন্ডেলে দেখিলে যে F2 generation যোনবোৰ P plants form হল হে P plants বোৰৰ চাৰিটা different types of seeds দেখিবলৈ পালে চাৰিটা different types of seeds আছিল কি আছিল সোৱা কিছুমান seeds আছিল round আৰু yellow কিছুমান seeds আছিল round আৰু green কিছুমান seeds আছিল wrinkled yellow আৰু কিছুমান seeds আছিল wrinkled green বুজি পালানে সো F1 generation offspring লৈ যেতিয়া self pollination কৰালে তেতিয়া মেন্ডেলে কি দেখিলে যে plants brought four different types of genetic combination চাৰিটা different type of genetic combination দেখিলে আৰু phenotype দেখিলে চাৰিটা different types of seeds plants বোৰত দেখিবলৈ পালে কিছুমান plants yellow আৰু round seeds লাগিলে কিছুমান plants yellow আৰু wrinkled seeds লাগিলে কিছুমান plants round আৰু green seeds লাগিলে আৰু কিছুমান plant মেন্ডেলে দেখিলে যে wrinkled আৰু green seed আছে ঠিক আছে চাৰিটা different types of seeds থকা plants মেন্ডেলে দেখিবলৈ পালে ঠিক আছে সো এইখিনি হৈ গল phenotype হয়নে phenotype মেন্ডেলে দেখিছে ইয়া হয় না মেন্ডেলে এনেকুৱা round আৰু yellow থকা parent লৈছে wrinkled green থকা parent লৈছে ইহঁতৰ মাজত fertilization কৰাইছে pollination কৰাইছে তাৰ পিছত fertilization তাৰ পিছত এয়া উলালে ইহঁতৰ মাজত আকৌ self pollination কৰালে মেন্ডেলে মানে naturally হয় p plants self pollination তাৰ পিছত কি দেখিবলৈ পালে চাৰিটা different types of seeds থকা plants দেখিবলৈ পালে and this is phenotype মানে physical appearance ন এটো হয় না সো মেন্ডেলে এটো visibly দেখিলে হয় না but এই প্ৰত্যেকটো characterৰ কাৰণে কি responsible হয় students genes responsible হয় সো এটা genetic combination টো বুজিব লাগিল হয় না এটো কি এটো যে round yellow হল এই round yellow ৰ কাৰণে কেনেকুৱা
জিন হয় এটো সে ৰাউন্ড yellow হয় এই ৰাউন্ড yellow টো কাৰণে কেনেকুৱা জিন আছে ৰেসপন্সিবল হয় নে সো এইখিনি জিন আৰু ইহঁতৰ জিন একে নেকি সো देयर आर lots of questions no to arise hoy so tar karone Mendele genotype to dekhile so genotype to study korile so genotype to kenekwa dekhibole pale saba ha parental generation je Mendele lole round yellow eta swa tumaloke already dominant aru recessive to buzi pala concept to মানে ডমিনেন্ট কোনটো হয় রিসেসিভ কোনটো হয় হেতু তোমালকে গম পালা হয় না তো কেনেকে আমি গম পাও যে হেটেৰোজাইগাস কন্ডিশনত থাকে হেটেৰোজাইগাস কন্ডিশনত থাকিলে যোনটো এক্সপ্রেস হয় হেতু হৈছে ডমিনেন্ট ক্যারেক্টারিস্টিক অর ডমিনেন্ট ট্রেট আৰু তাৰ জিনটো হৈছে ডমিনেন্ট জিন right এতিয়া সবা হা মেন্ডেলৰ ডাইহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টত সবা দে ইয়াতে কি লৈছিলে পিওর আছিলে হয় না পিওর মানে প্লান্টস লৈছিলে হয় না মানে গুটে কিটা হোমোজাইগাস কন্ডিশনত আছে হয় সো হোমোজাইগাস কন্ডিশনত থকাৰ পিছত যোনটো ফাৰ্স্ট ফাইনাল জেনাৰেশনত যোনটো এক্সপ্ৰেস হল ক্যাৰেক্টাৰ এটা মনত পেলোৱা মনোহাইব্ৰিড ক্ৰস এক্সপেৰিমেন্টত হেতু কি আছিলে ডমিনেন্ট ক্যাৰেক্টাৰিস্টিক ডমিনেন্ট ট্ৰেট আছিলে হয় না নহয় সো দ্যাট মিন্স ৰাউন্ড আৰু yellow টো হৈছে ডমিনেন্ট ট্ৰেট হয় না আমি ইমান কিনে বুজি পালো সো হেতু কাৰণে ইয়াতে সোৱা ৰাউন্ডৰ কাৰণে ক্যাপিটাল R টো ইউজ কৰিছে ঠিক আছে না ক্যাপিটাল R টো ইয়াতে ইউজ কৰা হৈছে ৰাউন্ড ঠিক আছে তাৰ মানে মন কৰিবা সিডৰ যোনটো শেপ হয় সিডৰ শেপৰ কাৰণে alphabet english alphabet r to use hoise so r to use hole mane ki duta r use hobo no eta small eta capital হয় না so capital to কিহৰ কাৰণে আমি ইউজ কৰো বুলি কলো ডমিনেন্ট ক্যাৰেক্টাৰিস্টিকৰ জিনৰ কাৰণে so ইয়াতে আমি so মেনলে অলৰেডি এক্সপেৰিমেন্ট কৰিলে এতিয়া তোমালোকে পঢ়িহে আছা হয় না তোমালোকে এটো নাভাবিবা যে মেম এক্সপেৰিমেন্টৰ আগতে ইয়াতে কেনেকে r capital y দেখিবলৈ পালো this things you are studying now Mendel already eto notun ke poha bostu nohoy to ami hoy eto already experiment Mendel korile we are just studying that মানে আমি জাস্ট এটো লার্ন কৰি আছো হয় না সো হে কাৰণে আমি অলৰেডি গম পাই মেন্ডেল অলৰেডি কৈয়ে দিছে যে এইটা ডমিনেন্ট হয় হয় না এক্সপেৰিমেন্টৰ থ্ৰু দি প্ৰুফ কৰিয়ে দিছে ৰাইট সো হেতু কাৰণে সো ৰাউন্ডৰ কাৰণে কি লোৱা হৈছে ক্যাপিটাল R আৰু yellowৰ কাৰণে কি সৰি ৰিংকলৰ কাৰণে স্মল r হয় না এটো কি হয় ৰাউন্ড আৰু স্মল r টো ইউজ কৰিছে ৰিংকলৰ কাৰণে ঠিক আছে আৰু এফালে দুটা ক্যাৰেক্টাৰ আছে সো এটা আছে seed shape আৰু এটা হৈছে seed color right so seed colorৰ কাৰণে কোনটো alphabet ইউজ কৰিছে সোৱা y alphabet use কৰিছে so y যদি ইউজ কৰিছে তেতিয়া হলে দুটা অপোজিট ট্ৰেটৰ কাৰণে এটা ক্যাপিটাল y এটা স্মল y হ'ব আৰু ক্যাপিটাল y টো কিহৰ কাৰণে ইউজ কৰিছে yellow কালাৰৰ কাৰণে আৰু স্মল y টো ইউজ কৰিছে গ্ৰীনৰ কাৰণে ঠিক আছে আৰু যিহেতুকে as I told you যে parental generation of Mendel কি লয় pure plant লয় হয় না I told you হয় না pure plant so pure plant or genetic combination to কি হয় homozygous so round ৰ কাৰণে দেখিছা capital R হয় না আকৌ yellow ৰ কাৰণে কি আছে capital Y right আকৌ wrinkle ৰ কাৰণে small r টো লৈছে so small r homozygous condition আকৌ green ৰ কাৰণে যেহেতুকে small y টো ইউজ কৰিছে so genetic combination to small y ঠিক আছে বুজিলো ইমানখিনি so এইখিনি হৈ গল genetic combination of parental generation ঠিক আছে এতিয়া ইয়াৰ পৰা গেমেট ফৰ্ম হ'ব ৰিপ্ৰডাকচন হয় সো গেমেট টো ফৰ্ম হ'ব এতিয়া গেমেট যেতিয়া ফৰ্ম হ'ব মই কি কৈছো যে দুটা জিনৰ এটা জিন হে গেমেট টো লৈ আহিব yes or no এতিয়া চাবা হা এই ৰাউন্ডৰ কাৰণে দুটা ক্যাপিটাল R আছে হয় ন সো এই ক্যাপিটাল R দুটাৰ পৰা এটা ক্যাপিটাল R আহিব গেমেটত হয় না এই ক্যাৰেক্টাৰটোৰ কাৰণে এটা আহিব ন এটা জিন আহিব হয় না নহয় আৰু এটো এটা ডিফাৰেন্ট ক্যাৰেক্টাৰ হয় ৰাউন্ড এটা ডিফাৰেন্ট ক্যাৰেক্টাৰ দিস ইজ আ ডিফাৰেন্ট ক্যাৰেক্টাৰ হয় না এটো কি হয় এটো seed shape এটো seed color so these two are different characters so ইয়াৰ এটা জিন আহিব আৰু এটো ক্যাৰেক্টাৰৰ কাৰণেও এটা জিন ইয়ালৈ আহিব ইয়া তোমালকে এটো নাভাবিবা যে মেম দুটা জিন কেনেকৈ আহিলে দুটা জিন তো আহিবই ন বিকজ এই জিন দুটা বেলেগ ক্যাৰেক্টাৰৰ কাৰণে আহিছে বুজি পাইছা এতিয়া তোমালোকৰ বডিলে যে জিনছ বোৰ আহিছে ফাদাৰ আৰু মাদাৰৰ পৰা এটা ক্যাৰেক্টাৰৰ কাৰণে আহিছে নেকি নহয় তোমালোকৰ প্ৰত্যেকটো ক্যাৰেক্টাৰৰ কাৰণে এটা জিন আহিছে মানে মাৰ ফালৰ পৰা এটা আহিছে দেউতাৰ ফালৰ পৰা এটা আহিছে সো এটো এটা বেলেগ ক্যাৰেক্টাৰ হয় এটো এটা বেলেগ ক্যাৰেক্টাৰ হয় গটিকে এই অফস্প্ৰিংটো এই দুইটা ক্যাৰেক্টাৰ হ'ব ন হয় না produce hobo e duta character ahibo so e duta character karone eta gene ahibo no so gamete to hetu karone duta r or pra eta r ahibo aru duta y pra eta y ahibo
ঠিক আছে আৰু এফালে wrinkle চোৱা দুটা small r আছে so gamete formation তাৰ পৰা এটা r আহিব আৰু this is a different character green color seed so এই green character টোৰ কাৰণেও এটা gene ইয়ালৈ আহিব ঠিক আছে so gamete কি form হ'ব gamete কেনেকুৱা form হ'ব বুজি পালা so gamete গিটা যোনগিটা form হৈছে হেইটা কি হয় চোৱা এটা হৈছে capital R আৰু এটা হৈছে capital Y ঠিক আছে gamete form হৈছে আৰু এটা gamete কি form হৈছে তাতে small r আৰু small y আহিছে ঠিক আছে এটো কনফিউজন নাৰাখিবা যে ম্যাম দুটা কেলে আহিলে because এই দুটা কি হয় এই দুটা বেলেগ বেলেগ ক্যাৰেক্টাৰৰ জিন হয় হয় না সো প্ৰত্যেকটো ক্যাৰেক্টাৰৰ কাৰণে জিন আহিব ইয়াতে দুটা ক্যাৰেক্টাৰ আছে কাৰণে দুটা জিন আছে যদি আৰু এটা ক্যাৰেক্টাৰ থাকিলে হয় আৰু এটা জিন থাকিলে হয় ইয়াতে প্ৰত্যেকটো ক্যাৰেক্টাৰৰ কাৰণে এটা এটা জিন গেমেটলৈ থাকে ঠিক আছে বুজি পালো অল ৰাইট এতিয়া আমি F2 sorry এটো হৈছে parental generation এতিয়া কি হ'ব fusion হ'ব মানে গেমেট গিটা কি হ'ব unite হ'ব fuse হ'ব সো fuse হলে আমি কি কৰিম এতিয়া এটো আৰু এটো লগ হৈ যাব সো লগ হলে কি হ'ব চোৱা লগ হলে মানে তাৰ genetic composition টো কি হয় ইয়াৰ পৰা capital R আহিলে ইয়াৰ পৰা small r আহিলে সো seed যোনটো shape হয় seed shapeৰ কাৰণে genetic combination হৈ গলে এটো আৰু seed to হয় কালাৰৰ কাৰণে এটো গেমেটৰ পৰা capital Y আহিলে এটো গেমেটৰ পৰা small y আহিলে so seed color কাৰণে genetic combination টো এনেকুৱা হ'ল আৰু overall দুটা characterৰ কাৰণে overall genetic combination টো হৈ গল capital R capital Y small y clear আৰু already Mendel এটো দেখিবলৈ পালে যে First 5-year generation of all plants were round yellow hoine all plants were round yellow first generation of round yellow asile beleg eko characteristic nasile tate right বুজি পালো ইমানখিনি ওকে এতিয়া F1 generation or plants or মাজত Mendel কৰিলে self pollination just like monohybrid cross so F1 generation or offspring লৈ Mendel কৰিলে কি self pollination right self pollination এতিয়া চাবা হা মন কৰিবা এটো so ইয়াতে দেখিছানে F1 generation or genetic combination কিটা আছে দেখিছা যদিও দেখিছানে এটো round আৰু yellow এ দেখিছা তোমালোকে হয় নহয় কিন্তু এটো parental generation or round আৰু yellow নহয় দে চোৱা round yellow parental generation এটো আছিলে হয়নে কিন্তু এটো Mendel নাই লোৱা Mendel কোনটো plant লৈছে self pollination কৰিবৰ কাৰণে এটো plant so genetic combination এটোৱে লব Mendel ঠিক আছে এটো চোৱা capital R small r capital Y small y চোৱা capital R small r capital Y small y ঠিক আছে so again মই কৈছো self pollination হলেও male আৰু female reproductive part বেলেগ বেলেগ হয় so ইয়াতে দুটা দেখছা তোমালোকে দুটা ধৰণৰ আমি ইয়াতে লৈছো ধৰি লোৱা এটো মেল আৰু এটো ফিমেল পাৰ্ট এতিয়া ইহতৰ মাজত কি হ'ব ইহতৰ মাজতে আকৌ gamete formation হ'ব yes so gamete formation কেনেকৈ হ'ব বাচ্চা ভাবি লোৱা এতিয়া চোৱা কেনেকুৱা ধৰণৰ gamete form হ'ব পাৰে চোৱা এতিয়া এটো ক্যাৰেক্টাৰৰ কাৰণে চোৱা চাবাৰে এই ক্যাৰেক্টাৰটোৰ কাৰণে মন কৰিবা এই ক্যাৰেক্টাৰটোৰ কাৰণে there are two different types of gene yes or no so gamete hole etu ahibo pare nohole etu ahibo pare yes or no দুটা আহিব পাৰে ওকে এতিয়া এটো ক্যাৰেক্টাৰৰ কাৰণে এটো কোনটো ক্যাৰেক্টাৰ হয় seed colorৰ কাৰণে there are two different types of genes yes or no so gamete formation হবৰ কাৰণে এটো আহিব পাৰে বা এটোটো আহিব পাৰে yes or no এটোটো আহিব পাৰে চাবানে ৰবা মই দেখাই দিও তোমালোকক এডুটা ওকে এডুটা একেটা ক্যাৰেক্টাৰৰ কাৰণে থকা জিন আৰু এডুটা একেটা ক্যাৰেক্টাৰৰ কাৰণে থকা জিন yes or no so gamete form হবৰ কাৰণে ধৰি লোৱা এই ক্যাৰেক্টাৰটো এটো ক্যাৰেক্টাৰৰ কাৰণে এটো জিন আহিলে ঠিক আছে এতিয়া নেক্সট ক্যাৰেক্টাৰটোৰ কাৰণে এটো জিন আহিব পাৰে yes or no এটো আহিব পাৰে all right okay এতিয়া এনেকুৱাটো হ'ব পাৰে যে এটো ক্যাৰেক্টাৰৰ কাৰণে এই capital R টো আহিলে কিন্তু আনটো ক্যাৰেক্টাৰৰ কাৰণে small y টো আহিলে এটোটো হ'ব পাৰে there are chances no হয় না নহয় এটো random gamete formation এটো random হয় এটো আগৰ পৰা decided না থাকে যে কোনটো আহিব ঠিক আছে all right এতিয়া এটোটো হ'ব পাৰে যে এই দুটা জিনৰ ভিতৰত gamete লৈ এটো নাহিলে এটোই আহিলে capital R টো ধৰা নাহিলে small r টো আহিব পাৰে there are chances হয় নে so এটো আহিলে আৰু এটো ক্যাৰেক্টাৰৰ কাৰণে ধৰা capital Y টো আহিলে clear
এফালে এটো এনেকুৱাও হ'ব পাৰে ন যে চাবা দেই মন কৰিবা এটো ক্যাৰেক্টাৰৰ কাৰণে স্মল r টো আহিলে আৰু এটো ক্যাৰেক্টাৰৰ কাৰণে দুটা জিন আছে ন এটা ক্যাপিটাল এটা স্মল সো ধৰি লোৱা স্মল y টো আহিলে আৰু how many different types of gametes were formed see there are 4 different types of gametes হয়নে চাৰিটা different types of gametes তাৰ মানে ফৰ্ম হ'ব পাৰে ইয়াৰ পৰা হয়নে তাৰ মানে এই পাৰ্টটোত এটো ধৰি লোৱা মেল ৰিপ্ৰডাক্টিভ পাৰ্ট just মই এনে লিখি দিছো আৰু ইয়াতে আৰু ধৰি লোৱা এটো ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্ট সো মেল ৰিপ্ৰডাক্টিভ পাৰ্টত different types of gametes can be formed হয়নে similarly ইয়াৰ ফিমেলটো দেখিছা নাই একে আছে হয়নে এই দুটা আৰু এই দুটা একে আছে ইয়াৰ সৈতে মিলিছে that means a female reproductive partতো এই চাৰিটা different types of gametes form হ'ব পাৰে ইয়াতনো প্ৰত্যেকটো ক্যাৰেক্টাৰৰ কাৰণে এটা জিন আহিব গেমেটত হয়নে বুজি পালা সো 4 different types of gametes can be formed so এতিয়া চাবা এই এটা চোৱা এই চাৰিটা গেমেট আৰু ইয়াটো একে গিটাই দেখিছানে এই যেহেতুকে জেনেটিক কম্বিনেশন সেম হয় সো গেমেটো একে ফর্ম হ'ব হয়নে there are 4 chances এটো 4 different types of gametes can be formed হয়নে তো এইটা হৈ গল গেমেট এতিয়া আহিলে fusion gamete to form hole etia fertilization hobo fusion hobo so fusion keneka hoy students etu partor eta gamete etu partor eta gamete logot fuse korar chances ase hoine so etu gamete logot etu fuse hobo pare hoine ba etu logot etu fuse hobo pare hoine nohoy ba etu logot etu fuse hobo pare hoine ba ei gamete logot etu fuse hobo pare hoine প্ৰত্যেকটো গ্যামেটৰ লগত আন পাৰ্টৰ চাৰিটা গ্যামেট আছে ন প্ৰত্যেকটো গ্যামেট ফিউজ হ'ব পাৰে ইয়াৰ লগত এই চাৰিটা ফিউজ হ'ব পাৰে এটাকে আকৌ এটোৰ লগত এই চাৰিটা এটাকে ফিউজ হ'ব পাৰে হয়নে তা এটোৰ লগত এটাকে ফিউজ হ'ব পাৰে সো এতিয়া আমি তাৰ জেনেটিক কম্বিনেশনটো অকনমান ষ্টাডি কৰিম যদি ফিউজ হয় কেনেকৈ হয় আমি অকনমান ষ্টাডি কৰিম এটা ঠিক আছে F2 জেনাৰেশনত চাবা So আমি এটো Punnett square use কৰি আমি উলিয়াব পাৰো ঠিক আছে so Punnett square কি হয় জানে Punnett square বেলেগ একো নহয় Punnett নামৰ এজন সাইন্টিস্ট আছিল যোনে এই স্কয়াৰ টো use কৰি কি কৰে জেনেটিক কম্বিনেশন বোৰ অফস্প্ৰিং অৰ জেনেটিক কম্বিনেশনৰ পসিবিলিটিজ বোৰ ফাইন্ড আউট কৰিবৰ কাৰণে স্কয়াৰ টো use কৰিছিল ঠিক আছে so আমি Punnett square বুলি কওঁ ঠিক আছে অলৰাইট এতিয়া চোৱা এই গ্যামেট গিটা মই ধৰা এফলে লিখিছো ঠিক আছে আৰু এই গ্যামেট গিটা ধৰা মই এফলে লিখিছো ঠিক আছে এনেকেও লিখিব পাৰা এইগিটা এফলেও লিখিব পাৰা এইগিটা এফলেও লিখিব পাৰা একে গিটাই হয় ন সো ডাজন্ট ম্যাটাৰ এতিয়া চাও হা এটা থেকে যদি আমি কম্বাইন কৰো তেতিয়া কি হ'ব ইয়াৰ লগত এটো কম্বাইন কৰিলে কি হ'ব ইয়াৰ ক্যাপিটাল R ইয়াৰ ক্যাপিটাল R ইয়াৰ ক্যাপিটাল Y ইয়াৰ ক্যাপিটাল Y মানে আকৌ এটোৰ লগত এটো কম্বাইন কৰা এনেকে কম্বাইন কৰা এটো বক্স এটো ক্যাপিটাল R ইয়াৰ পৰা ক্যাপিটাল R এটো ক্যাপিটাল Y এটো স্মল y হয় আকৌ ইয়াৰ লগত এটো কম্বাইন কৰা এতিয়া এটো বক্সৰ কাৰণে চোৱা এই বক্সটোৰ লোকেশনটো চোৱা এটো ইয়াৰ আৰু এটো মিলিছে হয় না সো ইয়াৰ পৰা ক্যাপিটাল R ইয়াৰ পৰা স্মল r তাৰ পিছত ইয়াৰ পৰা ক্যাপিটাল Y আৰু ইয়াৰ ক্যাপিটাল Y হয় না এটো তাৰছ ইয়াৰ লগত এটো মিক্স কৰা এতিয়া এটোৰ লগত এটো যদি ইউনাইট কৰে তেতিয়া হলে এনেকুৱা ধৰণৰ জেনেটিক কম্বিনেশন আমি দেখিবলৈ পাম হয় তেনেকে এই আটাইগিটাৰ কম্বিনেশন যদি আমি চাও তেতিয়া হলে এই আটাইগিটাৰ কাৰণে কম্বিনেশনটো কেনেকুৱা হ'ব মই অলৰেডি ইয়াতে লিখি ৰাখিছো চোৱা এই গিটা হ'ব ঠিক আছে এটো ইয়াৰ লগত ফিউজ হোৱাৰ কাৰণে এটো ইয়াৰ লগত কম্বাইন হলে এটো ইয়াৰ লগত এটো কম্বাইন হলে এটো ইয়াৰ লগত এটো কম্বাইন হলে এটো আকৌ কৰ পৰা পাইছে এটো আৰু এটো কম্বাইন কৰিছে হয় না there are 16 different combinations কেটা আছে 16 টা আছে combination 16 টা combination আমি পাও ইয়াৰ পৰা ঠিক আছে গুটি কিটা মই ইয়াতে লিখিম এতিয়া কথা হল যে এক্সপ্ৰেস কোনটো হ'ব হয় না জেনেটিক কম্বিনেশন কিটা আমি দেখিলো তো এক্সপ্ৰেস কোনটো হ'ব এতিয়া চোৱা আমি অলৰেডি গম পালো যে ৰাউন্ড আৰু ইয়েলোটো কি হয় ডমিনেন্ট ট্ৰেট হয় সো যদি ৰাউন্ড ডমিনেন্ট হয় যদি if round is dominant so ইয়াৰ অপোজিট ট্ৰেট কোনটো আছিল round or wrinkle আছিল that means wrinkle to কি হয় wrinkled will be recessive হয় না নহয় এতিয়া ইয়েলোটো যদি ডমিনেন্ট হয় ইয়াৰ অপোজিট ট্ৰেট কোনটো আছিল গ্ৰীন আছিল সো গ্ৰীন ইজ recessive হয় না আৰু recessive trait কেটা মন কৰিবা recessive trait কেটা এক্সপ্ৰেস কেতিয়া হয় যেতিয়া homozygous conditionত থাকে সো wrinkle এৰ কাৰণে আমি কোনটো ইউজ কৰিছো স্মল r সো wrinkle টো এক্সপ্ৰেস হ'ব এটো কন্ডিশনত থাকিলে হয় না আৰু গ্ৰীন টো এক্সপ্ৰেস হ'ব এটো কন্ডিশনত থাকিলে হয় নহয় সো এতিয়া আমি চাও আহা
যদি ক্যাপিটাল R এটাও থাকে তেতিয়া কোনটো এক্সপ্রেস হ'ব রাউন্ড টু হয় না সো রাউন্ড টু এক্সপ্রেস হ'ব কাৰণে এটো এটা জেনেটিক কম্বিনেশন আৰু এটো এটা জেনেটিক কম্বিনেশন এই দুটা কন্ডিশনতে রাউন্ডলি এক্সপ্রেস হ'ব বিকজ রাউন্ড টু কি হয় ডমিনেন্ট হয় না আৰু ইয়াতে yellow কাৰণেও চাবা এটো কন্ডিশনত থাকিলেও yellow এক্সপ্রেস হ'ব এটো কন্ডিশনত থাকিলেও yellow এক্সপ্রেস হ'ব বিকজ yellow টু কি হয় ডমিনেন্ট আমি অকল কি ধ্যান দিব লাগে আমি অকল এই উল্টাটো মানে যোনটো রিসেসিভ ট্রেট হয় চাবা দেই রিঙ্কলৰ কাৰণে আমি এটো চাব লাগিব আৰু গ্ৰীনৰ কাৰণে এটো চাব লাগিব হয়নে সো এটো তাৰ বাহিৰে বাদ দি এটোটা যদি নাথাকে তাৰ মানে তাৰ অপোজিটটো হ'ব হেটোই মনত ৰাখিব লাগে ঠিক আছে এতিয়া চাবা ৰাউন্ড আৰু yellow ইয়াতে চোৱা দুটা ক্যাপিটাল R আৰু দুটা small r দুটা ক্যাপিটাল R দুটা small y আছে সো এটো ৰাউন্ড আৰু yellow হ'ব এক্সপ্রেস হয়নে বিকজ ৰাউন্ড wrinkle কেতিয়া হ'ব যেতিয়া small r থাকিব তেতিয়া small r কোন আছে নো small r ইয়াতে নাই ন হয়নে নহয় সো যদি এনেকুৱা হোমোজাইগাস এৰকিটা ডমিনেন্ট হয় ন এটো হোমোজাইগাস ডমিনেন্ট এটো হোমোজাইগাস ডমিনেন্ট সো ডমিনেন্ট ক্যাৰেক্টাৰে এক্সপ্রেস হ'ব সো ৰাউন্ড yellow কোট আমি পাইছো চোৱা এটো পালো এটো এটা পালো আৰু কোড আছে চোৱাচোন r আৰু y ক্যাপিটাল R ক্যাপিটাল y কোড আছে হেতু চালে হল ক্যাপিটাল R ক্যাপিটাল y কোড আছে ইয়াত আছে এটুত নাই এটু অকল ক্যাপিটাল R আছে নহব ইয়াতে আছে হয়নে এটুত নাই আতে ক্যাপিটাল R ক্যাপিটাল y আছে ইয়াতে আছে হয়নে এগিটাত নাই এগিটাত বিকজ স্মল r আছে অকল ক্যাপিটাল y টু আছে নহব এটু নহব a টু আছে চোৱা ঠিক আছে সো ক্যাপিটাল R আৰু ক্যাপিটাল Y থকা কম্বিনেশন কেটা পালো আমি 1 2 3 4 5 6 7 8 9 তাৰ মানে ইয়াৰ পৰা আমি কি বুজিলো স্টুডেন্টস যে ৰাউন্ড আৰু yellow seeds কিমান পালে 9 টা ঠিক আছে ৰাউন্ড yellow seeds থকা প্লান্ট মেন্ডেলে কিমান পালে F2 জেনাৰেশনত 9 প্লান্টস ঠিক আছে ওকে এতিয়া আমি ৰাউন্ড আৰু গ্ৰীন টু চাম ঠিক আছে ৰাউন্ড এটা r এ সাফিশিয়েন্ট হয় দুটা হলে ভাল কথা আৰু গ্ৰীন টু এক্সপ্রেস কেতিয়া হ'ব যেতিয়া এটো কন্ডিশনত থাকিব হয়নে তাৰমানে আমি এতিয়া কি চাম এটা ক্যাপিটাল R আৰু দুটা স্মল y চাম হয়নে ৰাউন্ড আৰু গ্ৰীন ৰাউন্ডৰ কাৰণে এক্সপ্রেস হ'বৰ কাৰণে দুটাও থাকিব পাৰে এটাও থাকিব পাৰে সো এটা ক্যাপিটাল R আছে দুটা ভাল কথা এটাও যদি আছে আৰু স্মল y যদি দুটা আছে তাৰ মানে হেতুৱে হ'ব ৰাউন্ড আৰু গ্ৰীন ঠিক আছে ৰাউন্ড আৰু গ্ৰীন টু আমি এতিয়া চাম বেলেগ এটা কালাৰ লৈছো আমি এটো কালাৰ লৈছো চোৱা ৰাউন্ড আৰু গ্ৰীন এটো হল হয়নে স্মল y ইয়াত আছে স্মল y কোড আছে আৰু ইয়াত আছে হয়নে সো এই তিনিটা 1 2 3 ৰাউন্ড আৰু গ্ৰীন চোৱা 3 ঠিক আছে আৰু এবাৰ চোৱা wrinkle yellow এতিয়া wrinkle is a recessive trait so wrinkle to কেতিয়া এক্সপ্রেস হ'ব যেতিয়া দুটা স্মল r থাকিব তেতিয়া হয় নহয় আৰু yellow টোৰ কাৰণে yellow টো এক্সপ্রেস হ'বৰ কাৰণে there are two options see দুটা choice আছে এটা ক্যাপিটাল Y থাকিলেও yellow এক্সপ্রেস হ'ব দুটা y থাকিলেও yellow এক্সপ্রেস হ'ব সো বুজি পালা তাৰ মানে এতিয়া আমি কি চাম এটা ক্যাপিটাল Y আৰু দুটা স্মল r কোড আছে চোৱা এটা ক্যাপিটাল R এটা ক্যাপিটাল Y আৰু দুটা স্মল r চোৱা এটা ক্যাপিটাল Y আৰু দুটা স্মল r এটো হয়নে এটা ক্যাপিটাল Y দুটা স্মল r এটো এটা ক্যাপিটাল Y দুটা স্মল r এটো তিনিটা হয়নে 1 2 3 সো wrinkle yellow তিনিটা হয় নহয় আৰু লাষ্টত এই গুটেখিনিৰ পৰা কি বাছি থাকিলে এটোৱে বাছি থাকিলে অকল হয় নহয় এটোৱে বাছি থাকিলে অকল আৰু এটো চোৱা ক্যাপিটাল স্মল r টো কি হয় স্মল r মানে wrinkled হয় না wrinkled আৰু এফালে স্মল y কি হয় গ্ৰীন সো গ্ৰীন আৰু wrinkle seeds কিমান পালে গ্ৰীন আৰু wrinkle seeds পালে 1 ঠিক আছে তাৰ মানে F2 জেনাৰেশনত কেটা কম্বিনেশন পালে 16 টা কম্বিনেশন আমি পালো হয় না এই 16 টাৰ ভিতৰত এই 16 জোপা প্লান্টৰ ভিতৰত 9 টা এনেকুৱা প্লান্ট মেন্ডেলে পালে যাৰ seeds বোৰ ৰাউন্ড আৰু yellow আছিল তিনিটা এনেকুৱা তিনিজোপা এনেকুৱা পি প্লান্ট মেন্ডেলে পালে যাৰ seeds বোৰ ৰাউন্ড আৰু গ্ৰীন আছিল তিনিজোপা এনেকুৱা প্লান্ট মেন্ডেলে পালে যাৰ seeds বোৰ wrinkled আৰু yellow আছিল আৰু এটা এনেকুৱা প্লান্ট মেন্ডেলে পালে যাৰ seeds বোৰ wrinkled আৰু গ্ৰীন আছিল ঠিক আছে সো এটো 9:3:3:1 টোকে মেন্ডেলৰ ডাইহাইব্ৰিড ৰেশিও বুলি কোৱা হয় কি হয় ৰেশিও ঠিক আছে অফ কোর্স এটো ফিনোটাইপিক ৰেশিও হয় জিনোটাইপিক ৰেশিওটো তোমালোকক নুহুধে বিকজ
ইয়াতে বহুত আছে ন জিনোটাইপ বেলেগ বেলেগ আছে দেখিছে নাই জেনেটিক কম্বিনেশনৰ ওপৰত ডাইহাইব্ৰিড ক্ৰছৰ এতিয়া তোমালোকক নুসুধে তোমালোকক ডাইহাইব্ৰিড ৰেশিও বুলিয়ে সুধিব আৰু তেতিয়া তোমালোকে ফিনোটাইপিক ৰেশিওটোৱে লিখিব লাগিব 9:3:3:1 ওকে মেণ্ডেলৰ মনোহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টত আমি দুটা ৰেশিও পালো এটা ফিনোটাইপিক ৰেশিও যোনটো হৈছে 3:1 এটা জিনোটাইপিক ৰেশিও যেটো হৈছে 1:2:1 আৰু ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টত এটাই ৰেশিও তোমালোকে মনত ৰাখিব লাগিব এটো হৈছে 9:3:3:1 এই 9 টো কি হয় এই 9 টো হৈছে ডমিনেন্ট ট্ৰেট হয় না এটো ডমিনেন্ট ট্ৰেট হয় ইয়েলো আৰু ৰাউন্ড এই দুইটা কি হয় ডমিনেন্ট ট্ৰেট হয় না আৰু এই 1 টো কি হয় ৰিসেসিভ ট্ৰেট তাৰ মানে ৰিংকল টো এটা ৰিসেসিভ ট্ৰেট আৰু গ্ৰীন টো এটা ৰিসেসিভ ট্ৰেট হয় না তাৰ মানে ৰিসেসিভ ট্ৰেটস অকল ৰিসেসিভ ট্ৰেটস থকা প্লান্ট এজোপা পালে হয় আউট অফ 16 only 1 হয় 1 out of 16 কি আছিল ৰিসেসিভ ট্ৰেট থকা প্লান্ট ঠিক আছে 9 out of 16 dominant traits থকা প্লান্ট মেন্ডেলে পালে আৰু এইগিটা মাজৰ বিচ কা কম্বিনেশন ঠিক আছে এতিয়া আমি অকনমান তাৰ বিষয়ে বুজিম ঠিক আছে সো মেন্ডেলৰ ডাইহাইব্ৰিড ক্ৰছ এক্সপেৰিমেন্টৰ বিষয়ে অলৰেডি মই তোমালোকক বুজাই দিলো হেখিনি কথা ইয়াতে লিখা হৈছে সো অকনমান মই পঢ়ি দিও for his dihybrid cross experiment Mendel chose two traits দুটা trait মেন্ডেলে chose কৰিলে কি আছিল trait কেটা shape of seeds and color of seed coats color of seeds mane thik ase with opposite characteristics in the parental generation so parental generation or Mendel ki lole opposite characteristics lole hoy na noy opposite characteristics lole tumalke gom paisa so as a result okay he crossbred so he ki korile teo crossbred korile mane cross pollination korile pure round green seeds with wrinkle yellow ones হয়নে কি এটো অকনমান ভুল হৈ আছে ইয়াতে কি লৈছিলে ৰাউন্ড আৰু ইয়েলো লৈছিলে হয়নে সো এটো অকনমান ভুল হৈ আছে মিস্টেক হৈ আছে ইয়াতে সোৱা ৰাউন্ড আৰু ইয়েলো হ'ব এটো ঠিক আছে ৰাউন্ড এন্ড ইয়েলো আৰু এফালে উইথ wrinkle green ones ঠিক আছে wrinkle আৰু green ones as a result in the first generation all plants produce seeds were round and yellow so plants ki asile round aru yellow seeds hoy na which indicated that the yellow and round traits were dominant characteristic tar pra etue buji poa gol je yellow aru round yellow aru green yellow aru round yes ekini hoy na so round aru yellow seeds jehetu ke all plants ote pale so yellow aru round traits kita ki hoy dominant traits hoy hetue gom poa gol yate hoy na okay yes Mendel then allowed self pollination among the plants that were produced in the first generation so first generation or plants or bhitorot Mendel kori dile self pollination consequently in the second generation he was able to obtain seeds of 4 different types so f2 generation of different types of seeds thoka plants Mendel pale aru hegita hoise egita moi already tumalok bujal hoy na noy etia Mendelor dihybrid cross experiment pra ami ki bujilu swasun what have we learned from Mendel's dihybrid cross experiment so in Mendel's dihybrid cross experiment the appearance of new combination of traits in the f2 generation round green and wrinkled yellow sabade which were not present in the parental generation indicated that the traits for seed shape and seed color were inherited independently of each other from this observation it can be understood that during gamete formation the alleles for different traits separate independently I know tumalke eku buja nai etia moi okonman tumalok easy kori bujai dim thik ase all right etia swa Mendel parental generation ki loisile mon dia Mendel parental generation loisile round yellow thoka plant wrinkle aru green ekelage thoka plant e duta trait ekelage thoka plant loisile e duta trait ekelage thoka plant loisile thik ase f2 generation of Mendel ki pale swa f2 generation e duta ki asile e duta to parental generation ore asile hoy na swa round yellow etu paise aru wrinkle green etu paise hoy na parental generation jigita plant Mendel loisile jigita combination of characteristic thoka plants Mendel loisile hegita combination f2 generation of Mendel pale in addition to that yar uporiu Mendel ki dekhile duta notun combination of traits dekhile hoy na round green aru wrinkle yellow eta parental generation asile janu parental generation round aru green ase janu nai round or logot yellow ase hoy na aru wrinkle or logot green ase kintu yate ki dekhise round or logot green mix hoise aku dekhisa na mane mixing of characteristics hoise
হয় না মিক্সিং অফ ক্যারেক্টারিস্টিক্স হৈছে রাউন্ড আৰু গ্ৰীণ এটা নতুন কম্বিনেশন মেন্ডেলে পালে ৰিংকল ইয়েলো এটা নতুন কম্বিনেশন নিউ কম্বিনেশন বুলি কিয় কোৱা হৈছে বিকজ পেৰেন্টাল জেনাৰেশন এগিটা কম্বিনেশন ছিলে সো F2 জেনাৰেশনত যে নতুন কম্বিনেশন কিটা মেন্ডেলে পালে তাৰ পৰা মেন্ডেলে এটো বুজি পালে যে যেতিয়া গ্যামেট ফৰ্মেশন হয় ন গ্যামেট ফৰ্মেশন হোৱাৰ টাইমত different characters or garne junbur genes thake junbur genes ba alleles thake hebur independently separate hoy buji paisa ne tar mane sabane round aru yellow genetic combination ki asile etu asile hoy na aru wrinkle green or genetic combination etu asile buji pala jetia a combination or pora gamete formation hoy tetia a round or garne mane seed shape hoy na seed shape or garne to gene hoy hetu nijorte jai gametole ঠিক আছে আৰু সিডৰ যটো কালাৰ হয় হে কালাৰৰ কাৰণে যোনবোৰ জিন হ'ব যোনটো জিন হ'ব হেতু নিজৰ মতে যাব মানে ইন্ডিপেন্ডেন্টলি গ্যামেট ফৰ্মেশনত ইন্ডিপেন্ডেন্টলি যায় বুজি পাইছা তাৰ মানে যদি ইন্ডিপেন্ডেন্টলি নগলে হয় ইমাজিন যদি এটো আৰৰ লগত যেহেতুকে পেৰেন্টাল কম্বিনেশনত সোৱা আৰৰ লগত পেৰেন্টাল কম্বিনেশনত কি আছে ক্যাপিটাল y আছে মানে ক্যাপিটাল আৰৰ লগত ক্যাপিটাল y আছে পেৰেন্টাল জেনাৰেশনত হয় নহয় আৰু এফালে স্মল y লগত স্মল r পেৰেন্টাল জেনাৰেশনত হয়নে এতিয়া চাবা হা যদি এই দুটা যদি ফিক্স হৈ থাকিল হয় বুজি পাইছা যদি এই দুটা এটা আৰু ইটোৰ ওপৰত যদি ডিপেন্ডেন্ট হল হয় তেতিয়াহলে কি হল হয় গ্যামেট ফৰ্মেশনৰ সময়ত যত ক্যাপিটাল r থাকিব অকল তাতহে ক্যাপিটাল y থাকিলে হয় বুজি পাইছা যত স্মল r থাকিব অকল তাতহে স্মল y থাকিলে হয় এটো কম্বিনেশন মানে এটো জিন আৰু এটো জিন কেতিয়াও মিক্স নহলে হয় এটো জিন আৰু এটো জিন কেতিয়াও মিক্স নহলে হয় যদি ইহত গিটা কি হল থাকিলে হয় ফিক্স থাকিলে হয় একেলগে থাকিলে হয় বুজি পাইছা বা এটা ঋতুৰ লগত যদি ডিপেন্ডেন্ট থাকিলে হয় বলে ডমিনেন্টৰ লগতে থাকিব সব মানে এটো ক্যাৰেক্টাৰ ডমিনেন্টটো এটো ক্যাৰেক্টাৰ ডমিনেন্টৰ লগতে থাকিব যদি তেনেকুৱা হল হয় তেতিয়া হলে এই নতুন কম্বিনেশন গিটা যোনগিটা মেন্ডেলে পাইছে F2 জেনাৰেশনত এইগিটা তো ফৰ্মে নহলে হয় তেতিয়া হয় না যত ৰাউন্ড থাকিলে হয় ৰাউন্ডৰ লগত অকল ইয়েলোই থাকিলে হয় যত ৰিংকল থাকিলে হয় তাৰ লগত অকল গ্ৰীনে থাকিলে হল কি থাকিলে হয় কিন্তু ইয়াতে কি দেখা গল যে ৰাউন্ডৰ লগত গ্ৰীন টু কম্বিনেশন হৈছে হয় না নহয় আকৌ ৰিংকলৰ লগত পেৰেন্টাল জেনাৰেশনত গ্ৰীন আছিল কিন্তু F2 জেনাৰেশনত ৰিংকলৰ লগত ইয়েলো টু মিক্স হৈছে তাৰ মানে কি হয় এই প্ৰত্যেকটো জিন ৰাউন্ডৰ যোনটো জিন ইয়েলোৰ যোনটো জিন ৰিংকলৰ যোনটো জিন গ্ৰীনৰ যোনটো জিন ইহতে গ্যামেট ফৰ্মেশনৰ সময়ত ইন্ডিপেন্ডেন্টলি যায় বুজি পাইছা ইটো আনটোৰ ওপৰত ডিপেন্ড নকৰে তো मैं अपने रास्ते जाऊंगा ठीक है তেনেকুৱা ধৰণৰ হয় একো মতলব নাই সিডৰ তো শেপ হয় সিডৰ শেপৰ কাৰণে সোৱা সিডৰ শেপৰ কাৰণেও গ্যামেটলৈ যাব জিনটো আৰু সিডৰ কালাৰ গ্যামেটলৈ জিন যাব হয়নে কিন্তু সিডৰ কালাৰৰ জিনটোৱে এটো নাচাই যে সিডৰ শেপৰ কাৰণে কোনটো জিন গৈছে হেতু তাৰ লুক আউট নহয় সি যাব লাগে হেতু জানে সি গৈছে লগত কোন গৈছে হেতু তাৰ লগত একোৱে মতলব নাই বুজি পাইছা he is not concerned that gene is not concerned about what other genes it is going with বুজি পাইছা তাৰ মানে হে জিনটো যে গৈছে এটা ক্যাৰেক্টাৰৰ কাৰণে বাকি কি জিন তাৰ লগত গৈছে হেতু তাৰ লুক আউট নহয় হি যাব লাগে হেতু জানিছে হি গৈছে তাৰ পিছত যেতিয়া গ্যামেটটো ফৰ্ম হৈছে তাৰ পিছত হি দেখিছে যে ও ই আহিছে মোৰ লগত চলো हम लोग मिलजुल के काम करेंगे ठीक আছে সো ইন্ডিপেন্ডেন্টলি মুভ হয় বুজি পাইছা সো ইয়াতেও চাবা এটা কথা এটা সোৱা পেৰেন্টাল কম্বিনেশন চাবা দে পেৰেন্টাল কম্বিনেশনত ক্যাপিটাল R টু ক্যাপিটাল Y লগত আছিল হয় নাই আৰু স্মল r টু স্মল y লগত আছিল হয় নে কিন্তু ইয়াতে সোৱা ক্যাপিটাল R ৰ লগত ক্যাপিটাল Y ও আছে ক্যাপিটাল R ৰ লগত স্মল y ও আছে স্মল r ৰ লগত ক্যাপিটাল Y আৰু স্মল y লগত ক্যাপিটাল R স্মল r ও আছে বুজি পাইছা এই দুটা যে লগতে থাকিব লাগিব হেতু কথা নহয় গ্যামেট ফৰ্মেশনৰ সময়ত প্ৰত্যেকটো জিন ইন্ডিপেন্ডেন্টলি মানে গম পাইছা
বেলেগৰ ওপৰত ডিপেন্ড নকৰাকে গেমেট টুলৈ যায় বুজি পাইছা তাৰ লগত কোন গৈছে doesn't matter দৰকাৰে নাই তাৰ সোৱালে দৰকাৰ নাই বুজি পাইছা নে so that is known as independently move কৰা বুলি আমি হেতু কওঁ separate হয় independently separate হয় মানে হেতুকে কৈছে ইয়াতে ঠিক আছে সোৱা নতুন combination সোৱা in Mendel's dihybrid cross experiment the appearance of new combination of traits in the F2 generation নতুন combination গিটা যে পোৱা গল তাৰ পৰা এটো বুজি পোৱা গল যে this indicated that the traits for seed shape and seed color were inherited independently inherit কৰিছে বাচ্চাটোৱে but যদি a parentটোৰ পৰা বাচ্চাটো যদি a parentটোৰ পৰা capital R টো ৰিসিভ কৰে তেতিয়া হলে doesn't matter যে ইয়াৰ লগত পেৰেন্টৰ এটো কম্বিনেশন আছে কাৰণে এটোৱে বাচ্চাটোৱে পাব মেটাৰ নকৰে হেতু বুজি পাইছানে কথাটো সো ইয়াতেও বুজি পাইছানে কথাটো তাৰ মানে ক্যাপিটাল R ৰ লগত যে ক্যাপিটাল Y টো পেৰেন্টাল জেনাৰেশনত আছে বুলি যে চাইল্ডটো হেতুৱে থাকিব দুইটা জিন একেলগে যে আহিব হেনেকুৱা নহয় বুজি পাইছানে ইন্ডিপেন্ডেন্টলি হিহতে সেপাৰেট হয় গেমেট ফৰ্মেশনৰ সময়ত ঠিক আছে সো দিস ইজ what we have learned from Mendel's dihybrid cross experiment ঠিক আছে এতিয়া আমি পঢ়ো আহা sex determination or বিষয় so what is sex determination is the process by which the sex of an individual can be determined ঠিক আছে এটা individual or sex বা gender to কেনেকৈ determine হয় হে process টোকে কোৱা হয় sex determination এটা বাচ্চা জন্ম so আমি জানো যে হে বাচ্চাটো মেল হয় না ফিমেল হয় লৰা ছোৱালী হয় কিন্তু এটা বাচ্চা যে লৰা হয় হেতু কেনেকৈ হয় বা এটা বাচ্চা যে ছোৱালী হয় হেতু কেনেকৈ হয় হেতু কেনেকৈ ডিটাৰমাইন হেতু কেনেকৈ ডিসাইড হয় that process is known as sex determination ঠিক আছে আৰু হিউম্যানৰ ক্ষেত্ৰত sex determination process টো genetically control হয় কি হয় genetically control হয় ঠিক আছে মই তোমালোকক already হিউম্যানৰ বডিত থকা সেলৰ প্ৰত্যেকটো সেলত থকা ক্ৰোমোজোমৰ ফিগাৰ মই আমাৰ লাষ্ট লাইভ ক্লাছত মই তোমালোকক দেখাইছিলো আকৌ এবাৰ দেখাই দিও এয়া 23 pairs of chromosomes আমাৰ every cellতে থাকে মানে each and every cellতে থাকে right যত মই কৈছিলো যে out of this 23 pairs 22 pairs হয়নে মই কি কৈছিলো যে 22 pairs or pairing of থকা প্ৰত্যেকটো pair of থকা দুটা ক্ৰোমোজোম কি হয় same হয় আৰু সেই কাৰণে আমি সেই ক্ৰোমোজোম কেইটা homologous chromosome বুলি কওঁ হয়নে মই কৈছিলো আমাৰ লাষ্ট ক্লাছত homologous chromosome যেনেকে এটো first pair ত যি দুটা ক্ৰোমোজোম আছে they are identical chromosome second pair to সোৱা second pair ত যি দুটা ক্ৰোমোজোম আছে those are identical so these chromosomes are known as homologous chromosome ঠিক আছে তাৰ মানে এই pair টো যে দুটা ক্ৰোমোজোম আছে এই ক্ৰোমোজোম দুটা ইটো হিতুৰ homologous হয় নে মই কৈছিলো এটো কথা out of 23 pairs 22 pairs of chromosome কি হয় identical হয় মানে pair টো থকা দুটা ক্ৰোমোজোম identical হয় কিন্তু এটা আমাৰ এনেকুৱা pair থাকে যোনটোত থকা দুটা ক্ৰোমোজোম identical হবও পাৰে নহবও পাৰে মই কৈছিলো so there is one pair of chromosome in every cell in our body in which the two chromosomes which are present may not be identical may be identical or may not be identical এটা সোৱাচোন ইয়াতে identical হয় জানো দুটা বেলেগ হয় হয় না নহয় so এই বেলেগ মানে এই pair টোকে কি বুলি কোৱা হয় জানানে আমাৰ sex determining chromosome pair বুলি কোৱা হয় ঠিক আছে কি বুলি কোৱা হয় sex determining chromosome pair বা sex chromosome বুলি কোৱা হয় ঠিক আছে তাৰ মানে আমাৰ বডিত যে সেলত যে 23 pairs of chromosome থাকে হে 23 pairs of chromosome ৰ ভিতৰত there is one pair students remember there is one pair that determines our gender that determines the sex of an individual যে হে individual টো লৰা হ'ব নে ছোৱালী হ'ব হেতু কোনে ডিটাৰমাইন কৰে one pair of chromosome out of 23 pairs one pair অকল আমাৰ sex determination ৰ কাৰণে থাকে ঠিক আছে অলৰাইট এতিয়া চাবা হা এই sex chromosome mother আৰু father ৰ ক্ষেত্ৰত মানে male আৰু female ৰ ক্ষেত্ৰত বেলেগ হয় ঠিক আছে so one pair of sex chromosome আমাৰ প্ৰত্যেকটো সেলতে থাকে আৰু male আৰু female ৰ ক্ষেত্ৰত হেগিটা chromosome বেলেগ হয় চাবা দেই female ৰ ক্ষেত্ৰত মন কৰিবা for females or sex chromosome কেইটা
identical হয় দেখিছানে দুটা same chromosome হয় in case of what in case of females ঠিক আছে so females femaleৰ ক্ষেত্ৰত এই sex chromosome গিটা কি হয় same হয় আৰু দুইটাকে আমি X বুলি কওঁ X chromosome তাৰ মানে femaleৰ sex determining chromosome গিটা কি হয় X and X ঠিক আছে আৰু মেলৰ ক্ষেত্ৰত a boy in case of a boy sex chromosomeৰ pair টো থকা chromosome কিটা কি হয় এটা X আৰু এটা Y মন কৰিবা এটা X আৰু এটা Y ঠিক আছে ফিমেলৰ ক্ষেত্ৰত both are X same identical chromosomes আৰু in case of male or in case of a boy the sex chromosome pair contains two different types of chromosome one is X chromosome other is Y chromosome remember all right okay etia humans er khetrot sex determination to kenekoi hoy okonman ami buji lo aha so human er khetrot eta bachcha janmo kenekoi hoy sexual reproduction hoy na hoy so sexual reproduction or gamete formation hoy tumalge jana hetu kotha so hetue iman besi difficult ekku no hoy so father body thoka usual cell or pora ki hobo reproductive organ or gamete produce hobo aru gamete tut ki thake usual cell or adha chromosome thake hoy ne so yar pora adha chromosome ahibo gamete ole hoy ne aru mother body usual cell or pora reproductive organ or gamete form hobo tar mane he gamete ot a mother or cell or adha chromosome thakibo hoy na hoy etia saba বাকি যে ক্রোমোজোম পেয়ার আছে তার পৰা হেবুটো আইডেন্টিক্যাল পেয়ার হয় হয় নহয় সো ইয়াৰ পৰা এডুটা আইডেন্টিক্যাল ইয়াৰ পৰা এটা হিব এডুটা আইডেন্টিক্যাল ইয়াৰ পৰা এটা হিব হয় না ইয়াৰ এডুটা আইডেন্টিক্যাল ইয়াৰ পৰা এটা হিব তেনেকে প্ৰত্যেক পেয়াৰৰ পৰা এটা এটা ক্রোমোজোম গ্যামেটলৈ right এতিয়া যদি চাবা সেক্স ক্রোমোজোম এটো হৈছে সেক্স হয় না আৰু এটো হৈছে মাদাৰৰ সেক্স ক্রোমোজোম এতিয়া ফাদাৰৰ সেক্স ক্রোমোজোমত এটা X আৰু এটা Y ক্রোমোজোম আছে সো গ্যামেটলৈ X টো যাব পাৰে নহলে Y টো যাব পাৰে হয় এটো তাৰ ভিতৰত এটা আহিব বুজি পাইছা সো either X নহলে Y আহিব আৰু এটো তাৰ random distribution হয় ঠিক আছে এটো মানে আগৰ পৰা ডিসাইডেড নাথাকে যে এটোৱে হ'ব ঠিক আছে it's a random distribution so chances are there যে ফাদাৰৰ পৰা বাচ্চাটোৱে X ৰিসিভ কৰিব পাৰে বা Y ৰিসিভ কৰিব পাৰে ঠিক আছে বুজি পাইছা সো মাদাৰৰ পৰা কিন্তু যেহেতুকে মাদাৰৰ অকল X ক্রোমোজোমে আছে সো মাদাৰ can provide only an X chromosome to the child or mother or gamete ole okol X chromosome ahibo aru ei gamete to fuse hobo father or gamete or logot right okay etia kotha hol je father or pora jodi X chromosome thoka gamete eta ahe aru ma gamete or logot jodi fuse hoy etia bachchatur sex chromosome ki hobo bachchatur ya sex chromosome hobo XX father or gamete loi ahise X chromosome mother gamete to X chromosome ase ঠিক আছে because mother or X আছে অকল সেক্স ক্রোমোজোম হয় না নহয় সো ফাদাৰ আৰু গ্যামেট X ক্রোমোজোম থকা গ্যামেট এটা যদি মাদাৰ আৰু গ্যামেটৰ লগত ফিউজ হয় তেতিয়া বাচ্চাটো ফাদাৰৰ পৰা পাইছে X মাদাৰৰ পৰা পাইছে X means বাচ্চাটোৱে ৰিসিভ কৰিব XX ক্রোমোজোম হয় না সো ক্রোমোজোমস অফ জাইগোট আৰু এই জাইগোটৰ পৰা যোনটো বাচ্চা ফৰ্ম হ'ব সেই বাচ্চাটো হ'ব এটা child কি হয় এটা গাৰ্ল চাইল্ড দেখিছানে because এই বাচ্চাটোৰ sex chromosome কি হয় XX হয় না নহয় বুজি পাইছা ইমানখিনি সো ইয়া হৈ গল when ফাদাৰে যেতিয়া গ্যামেটত X chromosome থাকে তেতিয়া বাচ্চা ছোৱালী জন্ম হ'ব ঠিক আছে এতিয়া ফাদাৰৰ গ্যামেটত X টো নাহিবও পাৰে Y টো আহিব পাৰে হয় না নহয় সো when যেতিয়া ফাদাৰৰ গ্যামেটলৈ X chromosome টো নাহে Y chromosome টো আহে তেতিয়া হে Y chromosome থকা গ্যামেটৰ লগত যেতিয়া মাদাৰৰ গ্যামেট টো ফিউজ হয় তেতিয়া যোনটো জাইগোট ফৰ্ম হ'ব হে জাইগোটত সেক্স ক্রোমোজোম থাকিব XY এই X টো মাকৰ পৰা পাইছে আৰু Y টো কৰ পৰা পাইছে ফাদাৰৰ পৰা বুজি পাইছা ফাদাৰৰ পৰা X ৰিসিভ কৰিলে বাচ্চাটোৱে পাব XX আৰু ফাদাৰ I receive কৰিলে বাচ্চাটোৱে পাব XY ঠিক আছে আৰু যেতিয়া এটা জাইগোটত সেক্স ক্রোমোজোম X আৰু Y থাকিব তেতিয়া এই জাইগোটটো ডেভেলপ হ'ব it will develop into boy child এটা লৰা সন্তানলৈ ডেভেলপ হ'ব ঠিক আছে সো XY থকা জাইগোটটো ফৰ্ম হ'ব এটা বেবি বয়
ঠিক আছে সো এটোৱে হৈছে sex determination in human beings অকমান কৈ দিও in humans the process of sex determination is genetically controlled বুলি কিয় কোৱা হৈছে কাৰণ ইয়াতে ক্ৰোমোজোম ইনভলভ আছে হয় নহয় আৰু ক্ৰোমোজোমত কি থাকে DNA থাকে আৰু DNA জিন থাকে তোমালোকে জানা সো সেই কাৰণে ইয়াতে কোৱা হৈছে যে in humans the process of sex determination is genetically controlled human males have sex chromosomes XY মনত ৰাখিবা human females have sex chromosomes XX ঠিক আছে এতিয়া চোৱা from the father either an X chromosome or a Y chromosome passes to the child এতিয়া gamete formation দুটা ক্ৰোমোজোমৰ ভিতৰত অকল এটাহে আহিব প্ৰত্যেকটো ক্ৰোমোজোম পেয়াৰৰ পৰা এটা ক্ৰোমোজোম মুভ হ'ব to the gamete so father or ক্ষেত্ৰত as there are two different types of sex chromosomes so gamete form hote it might have two different types of gametes gamete jot sex chromosome X ase eta gamete jot sex chromosome Y ase hoine so jetia father or pora X chromosome receive koribo tetia bachcha tu ki hoy the child will be a girl Jodi, if the child receives a Y chromosome from the father, then the child will be a boy. Tar mane eta bachcha gender ba sex to kune determine kore, kune role play kore in determining the sex or gender of a child, the father, not the mother. Hoy na mai bachcha dora swali hoise hetu ka depend kore, hetu father or gamete or upor depend kore, not gamete of mother hoine buzi paisa etu clear all right etia sex determination in human beings we understood that genetically hoy kintu sob organisms ore genetically control hoy niki no hoy kisuman organisms or sex to environment control kore kenekoi kore let's see so other methods of sex determination so ketiaba ama human or bikhoye hudile tumalage enege likhibo pariba genetically control father or x y thake mother or xx thake teneke tumalage likhibo pariba jodi tumalage hudhe what are the other methods of sex determination ba enege jodi hudhe what are the explain about different methods of sex determination tetia tumalage etuo likhibo lagibo human or keneke hoy aru belegor kenekoi hoy aru ki methods ase hekhiniu tumalage likhibo lagibo thik ase So, in some organisms, the process of sex determination is controlled by the environment. Environment control kore. Can I control kore? For example, in some reptiles, sex is determined by environmental temperature. ठीक है? So reptiles की होत मालके जाना, जीवुर animals और body scales थके. होय ना? आरु जुनुर animals है, they lay eggs. आरु हे eggs बुर एता hard shell थके. So reptiles or example তোমালোকে জানা কি কি আছে reptiles crocodile হয় নহয় তাৰ পিছত snake হয় না সো এবোৰ কি হয় এবোৰ হৈছে reptiles right so সবাৰে lizard এবোৰ কি হয় reptiles হয় ঠিক আছে so সবা for example in some reptiles sex is determined by environmental temperature environment or temperature determine kore sex to kene goiswa in some turtles eggs kept at high temperatures develop into female turtles okay while eggs kept at low temperatures develop into male turtles ere moi koisu the reptiles they lay eggs ani eta koni pare aru etor koni to এটা ডাট হার্ড এটা শেল থাকে একটু নহয় জানো ওকে এটা তোমালোকে দেখিছা যে চৰাইও কণী পাৰে বা ৰেপটাইলছও কণী পাৰে তাৰ পিছত কি হয় হে একটু হ্যাচ হয় আৰু হ্যাচ হলে ইয়ং ওয়ান মানে নতুন বাচ্চাটো হে একটুৰ পৰা ওলাই হয় না সো হ্যাচিং হয় এটা পার্টিকুলার টেম্পারেচার হয় তোমালোকে জানা আৰু হেতু আমি অসমীয়াত কি বুলি কও উমনি পাৰা বুলি কও হয় না বাট বার্ড কি কৰে একটুৰ ওপৰত বহি থাকে হয় না এটা ওয়ার্মথ দিয়ে একটু আৰু হে ওয়ার্মটো পাই কি হয় একটু এটা টাইমত হ্যাচ হয় ইট ইজ সামা হা In case of some turtles are ক্ষেত্ৰত eggs kept at high temperature যদি হিয়তৰ eggs বোৰ high আছে high temperature বুলি গম পাইছে না এটা গৰম এনভায়ৰনমেন্টত যদি আছে তেতিয়া হে একটো যদি হ্যাচ হবো তো হ্যাচ হলে কি হয় ফিমেল টার্টলস উলাবো হে এক বুৰৰ পৰা ফিমেল টার্টলস উলাই ঠিক আছে গৰম এনভায়ৰনমেন্টত থাকিলে হাই টেম্পারেচাৰত থাকিলে হে এক্স বুৰ হ্যাচ হলে তাৰ পৰা ফিমেল টার্টলস উলাই ঠিক আছে
আৰু while eggs kept at low temperatures develop into male turtles আৰু যদি এগবোৰ ঠাণ্ডা টেম্পাৰেচাৰত থাকে ঠিক আছে লো টেম্পাৰেচাৰত যদি থাকে সো লো টেম্পাৰেচাৰত হেচ হলে তাৰ পৰা মেল টাৰ্টলস ওলাই ঠিক আছে তো বুজি পালা সো এনভায়রনমেন্টৰ টেম্পাৰেচাৰে কি কৰিছে সেক্স টু ডিটাৰমাইন কৰিছে কাৰ ক্ষেত্ৰত টাৰ্টলৰ ক্ষেত্ৰত ঠিক আছে হাই টেম্পাৰেচাৰ ফিমেল লো টেম্পাৰেচাৰ হলে মেল ঠিক আছে আৰু সোৱা similarly in some lizards eggs kept at high temperatures develop into male lizards while eggs kept at low temperatures develop into female lizards okay এটা কিছুমান lizardৰ ক্ষেত্ৰটো environmental temperature affect কৰে the gender ঠিক আছে কেনেকৈ কৰে টাৰ্টলৰ উল্টা হয় লিজাৰ্ডৰ ক্ষেত্ৰত when the eggs are in high temperature it gives two female turtles হয়নে আৰু low temperature হলে male turtles but in case of lizard তাৰ উল্টা হয় eggs kept at high temperature give rise to male lizards form হয় উল্টা হয় মন কৰিবা চাবানে মন কৰিবা এটো উল্টা হয় চাবা হা এটো সোৱা kept at high temperature hole female turtles hoy na কিন্তু ইয়াতে সোৱা lizardৰ ক্ষেত্ৰত high temperature hole it develops into male lizards ulta কৰি দিবা বাস ইমানে আৰু ঠিক আছে আৰু low temperature hole from that egg a female lizard is developed ঠিক আছে বুজি পাইছা সোৱা while eggs kept at low temperatures develop into female lizard তাৰ মানে আমি গম পালো যে environmental temperature sex determination in some animals or in some organisms hetu ki kore determine kore sex to determine kore right students okay etu eta way aru eta way ki hoy janane etu swa this is very unusual actually yate koa hoise that snails can even change their own sex snails pure jetia morji hehote nijor gender hehote nijor sex to change koribo pare ঠিক আছে এতিয়া তোমালোকে ভাবিছা যে এটো कुछ अटपटा नहीं हो गया ठीक আছে सो एटु केनेके कियो केटिया होय केटिया चेंज करे म অকনমান তোমালোকক কৈ দিও ঠিক আছে सपोज देयर इज अ पॉपुलेशन ऑफ स्नेल सपोज एगिरा स्नेल होय दे মই এটা একদম ডিজাইন বনাই বনাই আকি থকা নাই আৰু এনে তোমালোকক বুজাবৰ কাৰণে এনেকে আকি দিছো ঠিক আছে এটা স্নেল হয় যদি এ পপুলেশন অফ স্নেল ধৰা কেটা আছে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 সো এই 14 স্নেলস অৰ ভিতৰত যদি if there are 3 females sabane mon koriba if there are 3 females and rest kiman hobo 14 hole 11 males hoine so a population to jodi male or population to number to jodi besi hoy female or jodi kom hoy tete ki hobo yare kisuman male snails ki hobo female snails loi convert kori lobo বুজি পাইছা ইহতে নিজে চেঞ্জ হৈ ফিমেল হৈ যাব ঠিক আছে আৰু ভাইস ভার্সা যদি ফিমেলৰ পপুলেশনটো বেছি হয় মেলৰ পপুলেশন মেলৰ নাম্বাৰটো যদি কম হয় ইন আ পপুলেশন এটা স্নেলৰ পপুলেশনত যদি মেলৰ নাম্বাৰটো বাঢ়ি যায় বা ফিমেলটো কমি যায় তেতিয়া হে মেলবোৰৰ পৰা কিছুমান ফিমেল স্নেল হৈ যায় আৰে চেঞ্জ কৰি লয় সেক্সটো ঠিক আছে আৰু যেতিয়া মেলৰ এটা পপুলেশনত মেলৰ নাম্বাৰটো বেছি হয় আৰু ফিমেলৰ যদি কম হয় তেতিয়া হিয়তে কি কৰে এই মেলবোৰ কিছুমান ফিমেললৈ কনভাৰ্ট হৈ যায় মানে উল্টা হয় আৰু বুজি পাইছা নে যোনবোৰ পপুলেশন যদি দেখিছে এটা পপুলেশনত এটা জেন্ডাৰ কমি গৈছে ঠিক আছে whether it's male or female doesn't matter যদি মেল বাঢ়ি গৈছে ফিমেল কমিছে তেতিয়া মেলবোৰ ফিমেললৈ কনভাৰ্ট হৈ যায় আৰু যদি ফিমেল বাঢ়ি গৈছে মেল কমিছে তেতিয়া ফিমেলবোৰ মেললৈ কনভাৰ্ট হৈ যায় আৰু হেতু নিজৰ ইচ্ছাৰে হিয়তে কৰিব পাৰে ঠিক আছে সো these are the different methods of sex determination keta method ami poribole palu in this chapter tumaluke tinita eta hoise genetically control jontu ami amar khetrot dekhiboloi pao eta hoise environmentor upor depend kore aru environmentor upor aru e dutai depend kori ase ami specifically jodi ami koboloi sao tetiale we can say that eta depend kore environmentor temperature upor hoine aru etu depend kore the number hoine number of a particular sex in a population eta population on jodi eta sex or number to komise tetia hole e2 sex to ki hoy convert hoi jay he komi thoka gender to loi thik ase so these are the three different methods tumaloke ketiba ahile question likhibo lagibo thik ase students so aji kane imane asile aji ami ki porilu aji ami mainly porilu Mendelor experiment
monohybrid cross experiment Mendele কিয় কৰে হেতু মই কলো তোমালোকক আৰু আমি কি শিকিলো monohybrid cross experiment ৰ পৰা হেয়া বুজিলো dihybrid cross experiment আমি পঢ়িলো dihybrid cross experiment Mendele কেনেকৈ কৰিছিলে আৰু তাৰ পৰা কি শিকিবলৈ পালো হেয়া আমি পঢ়িলো আৰু লগতে আমি পঢ়িলো about sex determination ঠিক আছে সো আজিৰ কাৰণে ইমানে আছিল I hope তোমালোকে বুজি পাইছা আৰু তোমালোকে যিবোৰ assamese medium students আছিলা তোমালোকে বাৰু কথাই পাতি থাকিলা গম পাও চোৱা এতিয়া কথা পাতি থাকি এপিসোড যদি তোমালোকে কানি যদি কোৱা মেম পঢ়া হোৱা নাই কিবা হোৱা নাই কেনেকে হ'ব কোৱাচোন হয় নহয় তেতিয়াতো কানিৰো লাভ নাই because এইখিনি সময় এতিয়া 2 ঘন্টা হলে 2 ঘন্টা সময় তোমালোকে ইচ্ছা থাকিলে পঢ়িব পাৰিলা হয় ন you have wasted your time yes or no তোমালোকে জানা কিনে ইংলিশ মিডিয়ামৰ ক্লাস হয় তথাপিও তোমালোকে টাইমটো ওয়েস্ট কৰি দিলা কথা পাতি হয়নে কিন্তু পিছত আকৌ কানি কোৱা যে মেম our syllabus complete হোৱা নাই কেনেকে হ'ব তোমালোকে waste কৰি আছা টাইম সো এনেকুৱা নকৰিবা এতিয়া it's a very crucial time so এই টাইম কিনে যিমান পাৰা তোমালোকে waste নকৰিবা ঠিক আছে useful way তোমালোকে use কৰিবা ঠিক আছে আৰু যদি তোমালোকৰ কোনোবা ইংলিশ মিডিয়াম ফ্ৰেন্ডস আছে তোমালোকে সেশনটো শেয়াৰ কৰি দিবা যাতে হেল্প হয় that's all for today thank you students for joining